নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তপন আৰু তোমালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলৰ আজিৰে ভিডিঅ'টোলৈ ত' ছাত্ৰ ছাত্ৰীসকল আজিৰে ভিডিঅ'টোত মই তোমালোকৰ লগত আলোচনা কৰিম অনুশীলনী টু পইণ্ট ফাইভৰ যি যি ইম্পৰ্টেণ্ট প্ৰশ্ন আছে তাৰ উত্তৰৰ সমাধানৰ সম্পৰ্কে ত' ছাত্ৰ ছাত্ৰীসকল যদি তোমালোকে এই চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিবা আৰু ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগতে আমাৰ চেনেলটোত অনুশীলনী টু পইণ্ট ফাইভৰ আগলৈকে থকা সকলোখিনি অনুশীলনী ভিডিঅ' আপল'ড কৰা হৈ গৈছে আৰু যদি তোমালোকৰ তাত কিবা ডাউট আছে তেন্তে সেই ভিডিঅ'বিলাকৰ পৰা চাব পাৰিবা আৰু ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো শেষলৈকেও চাবলৈ নাপাহৰিবা আজিৰ ভিডিঅ'টো তো আহা আজিৰ এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তেতিয়া চাবা অনুশীলনী টু পইণ্ট ফাইভটো বি জি অ' অভেদ এল জেব্ৰিক আইডেণ্টিটিছৰ ওপৰত মানে আইডেণ্টিটিছ কেইটামান লাগিব এইকেইটাৰ ওপৰতে ভিত্তি কৰি মানে অনুশীলনী টু পইণ্ট ফাইভৰ কু কুৱেশ্যনবিলাক আছে তো সেইটো কাৰণে তোমালোকে অভেদ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্সকৈ ট'টেল দহটা অভেদ আছে তো এইকেইটা অভেদ তোমালোকৰ কিতাপ এটা উল্লেখ কৰা আছে তো এইকেইটা তোমালোকে এটা কাম কৰিবা নিজৰ পঢ়া টেবুলৰ সন্মুখত অভেদকেইটা ধুনীয়াকৈ লিখি পেলাই এখন মানে কাগজত লিখি পেলাই লগাই থৈ দিবা তো তাৰপিছত যেতিয়া মানে ডেইলি পঢ়া টেবুলত পঢ়িবলৈ পঢ়িবা তেতিয়া অদভেদবিলাক চাবা চাওঁতে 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 এইবিলাক অভেদ মুখস্থ হৈ গুচি যাব আৰু ছাত্ৰ ছাত্ৰীসকল এই অভেদবিলাক তোমালোকৰ কেৱল ক্লাছ নাইনতে নহয় ইয়াৰ আগৰ যোনবিলাক ক্লাছ আহি আছে ক্লাছ টেন ইলেভেন টুৱেলভ সেইবিলাকতো ক'ৰবাত নহয় ক'ৰবাত প্ৰয়োজন হ'ব ত' আমি চাওঁচোন এই অভেদবিলাকনো কি ইয়াৰে তোমালোকে প্ৰথম চাৰিটা অভেদ অষ্টম শ্ৰেণীত ইতিমধ্যে পাই আহিছা ত' এইটো আছিল এক্স প্লাছ এই আগতে তোমালোকৰ এ বি বুলি আছিল ইয়াত এক্স প্লাছ ৱাই বুলিয়েই দিছে সেইটো একো নাই খালি টাৰ্মকেইটাহে সলনি হৈছে তো এ এক্স প্লাছ ৱাই স্কোৱাৰ ইজুকাল এক্স স্কোৱাৰ প্লাছ টুৱাইচ এ টুৱাইচ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ এইটো হৈ গ'ল অভেদ অভেদ দুইটো আছিল আমাৰ এক্স মাইনাছ ৱাই স্কোৱাৰ এইটো আছিল এক্স স্কোৱাৰ মাইনাছ টুৱাইচ এক্স ৱাই প্লাছ এক্স প্লাছ ৱাই স্কোৱাৰ তাৰপিছত অভেদ থ্ৰী এইটো আছিল এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ এইটো আছিল এক্স প্লাছ ৱাই ইন্টু এক্স মাইনাছ ৱাই তাৰপিছত অভেদ চাৰিটো আমাৰ আছিল এক্স প্লাছ এ ইনটো এক্স প্লাছ বি যদি থাকে তেতিয়াহ'লে আমি কি পাম এক্স স্কোৱাৰ প্লাছ এ প্লাছ বি ইন্টু এক্স প্লাছ এ বি ত' এইকেইটা আমি ইতিমধ্যে ক্লাছ এইটত পাই আহিছোঁ আৰু এইকেইটা কেনেদৰে প্ৰুভ কৰিব লাগে সেইটো আমি ইতিমধ্যে শিকি আহিছোঁ তো এতিয়া চাবা আমি ইয়াতনো কি কি নতুন অভেদ পাম তো সেইকেইটা হ'ব ফাইভ ছিক্স ছেভেন এইট নাইন টেন ত' এইকেইটা আমি এইবাৰ নতুনকৈ পাম তো সেইকেইটা কি আমি চাই লওঁ এক্স প্লাছ ৱাই প্লাছ জে যদি তিনিটা এনেকৈ সংখ্যা প্লাছ হৈ থাকে আৰু তাহাঁতৰ যদি হ'ল স্কোৱাৰ থাকে তেতিয়াহ'লে আমি কি পাব পাৰোঁ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ প্লাছ টুৱাইচ এক্স স্কোৱাৰ টুৱাইচ এক্স ৱাই প্লাছ টুৱাইচ ৱাই জেদ প্লাছ টুৱাইচ জেড এক্স ত' এইটো গ'ল অভেদ পাঁচ ত' ইয়াত অভেদ ছয়টো হ'ব এক্স প্লাছ ৱাই কিউব যদি দুটা সংখ্যাৰ কিউব থাকে তো ইতিমধ্যে আমি স্কোৱাৰৰ বিষয়ে শিকিলোঁ তো এতিয়া চাওঁ কিউবটো ন কি যদি কিউব থাকে তেতিয়াহ'লে আমি এইটো দুটা ফৰ্মত লিখিব পাৰোঁ এ ফৰ্ম বা বি ফৰ্ম ত' তোমালোকে যিকোনো এটাতে লিখিব পাৰা ত' সেইটো হৈ গ'ল এটা হৈ গ'ল এ কিউব এক্স কিউব প্লাছ থ্ৰী এক্স স্কোৱাৰ ৱাই প্লাছ থ্ৰী এক্স ৱাই স্কোৱাৰ প্লাছ ৱাই কিউব ত' এইটো এ ফৰ্ম আৰু বি ফৰ্মটো কি এক্স কিউব প্লাছ ৱাই কিউব প্লাছ থাইচ এক্স ৱাই ইণ্টু এক্স প্লাছ ৱাই এইটো হৈ গ'ল আমাৰ বি ফৰ্ম তো এতিয়া ইয়াৰ বিপ্স মাইনাছ ৱাই কিউব যদি থাকে তেতিয়াহ'লে আমাৰ কি হ'ব এ ফৰ্মটো হ'ব এক্স কিউব মাইনাছ থাইচ এক্স স্কোৱাৰ ৱাই প্লাছ থ্ৰী এক্স ৱাই স্কোৱাৰ মাইনাছ ৱাই কিউব যদি বি ফৰ্মক লিখোঁ তেতিয়াহ'লে আমি পাম এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ থাইছ এক্স ৱাই ইন টু এক্স মাইনাছ ৱাই ত' এইটো হ'ব আমাৰ অভেদ সাত ত' অভেদ আঠটো চাবা এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থাইচ এক্স ৱাই জেদ আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকে এইবিলাক নিজৰ প্ৰেক্টিছৰ কাৰণে ঘৰত মানে সমাধান কৰিও চাব পাৰা ত' এইটো তোমালোকৰ বুকত সমাধান দিয়া আছে নেকি কিছুমানৰ ত' সেইকেইটা নিজে কৰি চাবা আঠ নম্বৰ এইটো ইযুকাল আমি কি পাব পাৰোঁ এক্স প্লাছ ৱাই প্লাছ জেড ইন টু এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স স্কুৱ এক্স ৱাই মাইনাছ ৱাই জেদ আৰু মাইনাছ জেড এক্স ত' এইটো হৈ গ'ল আমাৰ অভেদ এইট তাৰপিছত অভেদ নাইনটো আমি কি পাব পাৰোঁ এক্স কিউব প্লাছ ৱাই কিউব যদি দুটা সংখ্যাৰ কিউবৰ যোগফল যদি এনেকৈ দিয়া থাকে তেতিয়াহ'লে আমি অভেদটো কি পাম এক্স প্লাছ ৱাই ইনটো এক্স স্কোৱাৰ মাইনাছ এক্স কোৱাই প্লাছ ৱাই স্কোৱাৰ ত' এইটো হৈ গ'ল আমাৰ অভেদ ন অভেদ দহটো হ'ব এক্স কিউব মাইনাছ ৱাই কিউব ইন ইজুকাল এক্স মাইনাছ ৱাই ইনটো এক্স স্কোৱাৰ প্লাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ ত' ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কিতাপত অভেদ এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠলৈকেহে এনেদৰে এইকেইটা লিখি দিয়া আছে কিতাপত মানে কলা কলা আখৰেৰে ডাঙৰ ডাঙৰকৈ ত' তাৰপিছত এই এক্স আৰু ৱাইটো তোমালোকৰ অনুশীলনীত চাবা আমি যেতিয়া কৰিম এতিয়া তো অনুশীলনী প্ৰশ্নত এই অভেদ দুটা মানে সমাধান কৰিবলৈ দিয়া আছে তো এই দুটা এটা অভেদ হয় ত' এইকেইটা আমি অনুশীলনী ওৱান পইণ্ট ফাইভত তোমালোকে পাবা আৰু আমি ডিছকাশ্যন কৰিম ত' ছাত্ৰ ছাত্ৰীসকল এইকেইটাটো ক'লো তোমালোকে মুখস্থ কৰিবলৈ চেষ্টা কৰিবা আৰু মুখস্থ কৰাৰ বুদ্ধিটোও দিলোঁ যে তোমালোকে পঢ়া টেবুলৰ আগত এইকেইটা লিখি পেলাই সুন্দৰ আখৰে ডাঙৰকৈ লিখি পেলাই ওলোমাই থৈ দিবা আৰু সেইকেইটা যেতিয়াই পৰা যেতিয়া দেখা তেতিয়া ৰিভাইজ কৰি থাকিবা ত' তোমালোকৰ ইজিলি মুখস্থ হৈ গুচি যাব ত' ছাত্ৰ ছাত্ৰী অকল আহা এতিয়া আমি যাওঁ অনুশীলনী টু পইণ্ট ফাইভ তো এতিয়া চাবা ইয়াৰ অনুশীলনী টু পইণ্ট ফাইভৰ এক নম্বৰ প্ৰশ্ন তো ইয়াত তোমালোকৰ অনুশীলনী কেইবাটাও প্ৰশ্ন আছে তো চবৰে মই চব কৰি থাকিলেতো মোৰ মানে বহুত দেৰি হৈ যাব ভিডিঅ'টো পাই এক ঘণ্টা মানৰ ওপৰত হৈ যাব তো সেইটো কাৰণে মই কিছুমান নিৰ্দিষ্ট নিৰ্দিষ্ট কেইটামান কৰি দিম তো সেইকেইটাৰ লগতে তোমালোকে বাকীকেইটাও নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা মানে মিলাই মিলাই তো এতিয়া চাবা ইয়াত এক নম্বৰটো আছে তলৰ পূৰাণফলকেইটা নিৰ্ণয় কৰিবলৈ উপযুক্ত অভেদ ব্যৱহাৰ কৰা তো আমি এই যে অভেদকেইটা আলোচনা কৰিলোঁ সেইকেইটা ইয়াত খাটিব কিন্তু এইকেইটা মানে প্ৰথম অৱস্থাত দি আছে কাৰণে ইয়াত আমি যোনকেইটা আগতে ক্লাছ এইটত পাই আহিছিলোঁ অভেদ চাৰিটা সেইকেইটা ইয়াত প্ৰয়োগ কৰিব পাৰিম তো ইয়াত তোমালোকৰ চাৰিটামান কুৱেশ্যন আছে ত' ইয়াত মই দুটা কেনেদৰে কৰিবা দেখুৱাই দিম ত' বাকীকেইটা তোমালোকে নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা তো এতিয়া চাবা আমাৰ ৰোমান টু টু ইয়াত আমাৰ সংখ্যা ইয়াত আমাৰ মানে পূৰণফলটো আছে হেৰি দুটা আছে এক্স প্লাছ এইট ইন টু এক্স মাইনাছ এইট তেনেকৈ আছে তো আমি লিখি লৈছোঁ সমাধান কৰিবলৈ এক্স প্লাছ এইট ইণ্টু এক্স মাইনাছ টেন এক্স মাইনাছ টেন এইটো আমাৰ আছে তো আমি কি কৰিম নেক্সট ষ্টেপত এইটো আমি চাম এইটো আমি আৰু এটা কথা এইটো চাব পাৰোঁ ইয়াত যে এক্স টাৰ্ম এক্স টাৰ্মটো একেই তো পিছৰ দুটা টাৰ্মহে বেলেগ ইয়াত আছে প্লাছ এইট ইয়াত আছে মাইনাছ এইট মাইনাছ টেন চৰি ত' মাইনাছ টেন আছে ত' এইটো আমি কি কোনটো অভেদত পেলাব পাৰিম ওপৰৰ চাৰিটা অভেদৰ ভিতৰত ইতিমধ্যে আলোচনা কৰিলোঁ সেইটো হ'ব এক্স প্লাছ ৱাই ইন্টু এক্স মাই এক্স প্লাছ ৱাই মানে এক্স এক্স প্লাছ এ ইনটো এক্স প্লাছ বি সেইটো অভেদ সেইটো অভেদ হ'বনে যে আমাৰ আছিল এক্স প্লাছ এ ইনটো এক্স প্লাছ বি যদি থাকে ইয়াততো প্ৰথম টাৰ্মকেইটা একে পিছৰ কেইটাহে বেলেগ বেলেগ ত' সেইটো যদি থাকে আমাৰ কি কি আছিলে এইটো এক্স স্কোৱাৰ প্লাছ এ প্লাছ বি ইন্টু এক্স প্লাছ এ বি তো আমাৰ অভেদটো আছিল এইটো তো এইটোৱে আমি ইয়াত প্ৰয়োগ কৰিম তো এইটো যদি আমি ইয়াত প্ৰয়োগ কৰোঁ আমিতো ইয়াত এইটো মাইনাছ চিন ত' মাইনাছ চিন বুলি তোমালোকে ভয় খাব নালাগে তো সেইটো আমি কি কৰিম আৰু এটা ষ্টেপ কৰি ল'ম এক্স প্লাছ এইট ছেকেণ্ড বেকেড দি ল'ম এক্স প্লাছ মাইনাছ টেন মাইনাছ টেনটো আমি বেকেটৰ ভিতৰত সোমাই দিলোঁ তো এতিয়া হৈ গ'ল ন এক্স প্লাছ এ ইনটো এক্স প্লাছ বি অ'কে এইটো আমি এতিয়া এইটো ফৰ্মুলাত পেলাই দিম ত' সেইটো যদি কৰোঁ আমি কি হ'ব এক্স স্কোৱাৰ প্ৰথম প্ৰথম টাৰ্মটো যোনটো থাকিব তাৰ স্কোৱাৰ এক্স স্কোৱাৰ প্লাছ চিন আছে প্লাছ চিন বঢ়াই দিলোঁ তাৰপিছত কি এ প্লাছ বি তো ইয়াত হ'ব এইট ছেকেণ্ড ব্ৰেকেট দি দিছোঁ কাৰণ ইয়াত মাইনাছ চিন আছে এইট প্লাছ আছে প্লাছ চিন দিম প্লাছ বি বি টো কিন্তু ইয়াত মাইনাছ টেন আছে অ'কে মাইনাছ টেন হৈ গ'ল বেকেট ক্ল'জ কৰি দিলোঁ তাৰপিছত আমাৰ কি আছে ইন্টু ইন্টু এক্স ইণ্টু এক্স কৰি দিলোঁ আকৌ আছে প্লাছ প্লাছ এ ইনটো বি এ আছে এইট ইণ্টু মাইনাছ টেন এইট ইণ্টু মাইনাছ টেন এতিয়া আমি এইটো সৰল কৰি দিম এইটো পাম এক্স স্কোৱাৰ প্লাছ এইটো পাম এইটো যদি আমি হেৰি কৰোঁ পাম মাইনাছ টু কাৰণ নেক্সট ষ্টেপত আমি বেকেটটো খুলিলোঁ তো মাইনা মাইনাছ টেন ইন্টু এইট আমি পাম মাইনাছ টু আৰু এইটো আমি কি পাম মাই প্লাছে মাইনাছে কি হৈ যাব মাইনাছ তাৰপিছত এইট ইণ্টু টেন এইটো হৈ যাব এইট্টি ত' নেক্সট ষ্টেপ হৈ গ'ল এক্স স্কোৱাৰ এইটো প্লাছে মাইনাছে মাইনাছ বেকেটটো খুলি দিম তাৰপিছত টু ইন্টু এক্স টুৱাইচ এক্স মাইনাছ এইট্টি ত' আমাৰ আনচাৰটো আহিব এইট টু অ'কে ত' আমাৰ ইয়াৰ এইটো ক্ষেত্ৰত আহিব আনচাৰটো এইটো ত' এতিয়া চাবা আমাৰ পৰৱৰ্তী প্ৰশ্ন এইটো হৈ গ'ল ৰোমান ফ'ৰ ৰোমান ফ'ৰটোত আছে ৱাই স্কোৱাৰ প্লাছ থ্ৰী বাই টু ইন টু ৱাই স্কোৱাৰ মাইনাছ থ্ৰী বাই টু অ'কে ত' এইটো যদি এইটো আমি প্ৰথমতে লিখি ল'লোঁ ৱাই স্কোৱাৰ প্লাছ থ্ৰী বাই টু ইন টু ৱাই স্কোৱাৰ মাইনাছ থ্ৰী বাই টু বুলি আমি লিখি ল'লোঁ ত' এইটো আমি কোনটো অভেদত পেলাব পাৰিম সেইটো হৈ গ'ল এইটো তোমালোকৰ হ'ব এ প্লাছ বি ইন্ এ মাইনাছ বি হয়নে নাই আমাৰ ফৰ্মুলাটো কি আছিল এ প্লাছ বি এ প্লাছ বি বুলি দিছোঁ আৰু এক্স মাইনাছ ৱাই বুলি দিয়া নাই এ প্লাছ বি ইন্টু এ মাইনাছ বিযোৰ কি আছিল এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ আমাৰ ফৰ্মুলাটো আছিল এইটো তো সেইটো মতে যদি আমি ইয়াত এ টো আছে ৱাই স্কোৱাৰ আৰু বি টো আছে আমাৰ থ্ৰী বাই টু অ'কে তো আমি নেক্সট এপত কি কৰিম এ স্কোৱাৰ মাইনাছ বি স্কাৰ ত' ৱাই স্কোৱাৰ হোল স্কোৱাৰ মাইনাছ বি স্কোৱাৰ মানে থ্ৰী বাই টু হোল স্কোৱাৰ এইটোত ডাইৰেক্ট আমি পুড কৰি দিলোঁ ত' তাৰপিছত আমি কি পাম ৱাই স্কোৱাৰ আৰু ৱাইৰ পৰা ৱাই স্কোৱাৰ টু আৰু হোল স্কোৱাৰ ত' এইটো হৈ যাব ৱাই টু ডি পাৱাৰ ফ'ৰ মাইনাছ থ্ৰী স্কোৱাৰ মানে হৈ গ'ল নাইন টু স্কোৱাৰ মানে হৈ গ'ল ফ'ৰ ত' আমাৰ আনচাৰটো আহি গ'ল ৱাই টু ডি পাৰ ফ'ৰ মাইনাছ নাইন বাই ফ'ৰ অ'কে উত্তৰ নিজে নিজে ওলাই আহি যাব মানে যদি শুদ্ধকে কৰা ত' এতিয়া চাবা আমাৰ পৰৱৰ্তী প্ৰশ্ন আৰু ইয়াত মই যোনকেইটা স্কিপ কৰিলো সেইকেইটা নিজে কৰিবলৈ ট্ৰাই কৰিবা ত ছাত্ৰ ছাত্ৰী অকল এতিয়া চাবা দুই নম্বৰটোলৈ প্ৰত্যক্ষভাৱে পূৰণ নকৰি তলৰ পূৰণ ফলসমূহ নিৰ্ণয় কৰা অৰ্থাৎ ওৱান জিৰ' থ্ৰী ইণ্টু ছেভেন জিৰ' ওৱান জিৰ' ছেভেন এইটো আমি যেনেকৈ আগতে পূৰণ অংক কৰি কৰি কৰিছিলোঁ সেইটো কৰি নকৰি মানে আমাক পূৰণফল নিৰ্ণয় কৰিব দিছে যদি সেইটো নকৰি নিৰ্ণয় কৰিবলৈ হয় আমি কি প্ৰয়োগ কৰিব লাগিব ইয়াত অভেদ পূৰণ কৰি অভেদ ইয়াত প্ৰয়োগ কৰিব লাগিব তো ইয়াত ইয়াত আমাৰ কোনটো অভেদ খাব ইয়াত কেৱল এটা অভেদে খাব সেইটো হৈছে এ প্লাছ বি ইন সেইটো হৈছে এক্স প্লাছ এ ইন্ এক্স প্লাছ বি সেইটো অভেদ আমাৰ ইয়াত খাব তো এইটোতো কেৱল মানে এটা গোটা গোটা আছে ত' এইটো আমি এক্স প্লাছ এ আৰু এইটো এক্স প্লাছ বিত বনাব লাগিব তো যদি আমি এইটো বনাবলৈ হয় আমি লিখি লওঁ ওৱান জিৰ' থ্ৰী ইন্টু ওৱান জিৰ' ছেভেন অ'কে ত' আমি লিখি ল'লোঁ ত' নেক্সট ষ্টেপ আমি কি কৰিম যে এইটো এশতকৈ ওপৰত আছে হয়নে এশতকৈ ই কিমান ডাঙৰ তিনি ডাঙৰ আৰু এশতকৈ ই সাত ডাঙৰ ত' আমি কি কৰিম হাণ্ড্ৰেড প্লাছ থ্ৰী ইন টু হাণ্ড্ৰেড প্লাছ ছেভেন অ'কে তো হাণ্ড্ৰেড প্লাছ থ্ৰী কিমান লৈ ওৱান জিৰ' থ্ৰী আৰু হাণ্ড্ৰেড প্লাছ ছেভেন ওৱান জিৰ' ছেভেন ত' আমি এইটো এনেদৰে ভাঙি ল'ম এশতকৈ কিমান ডাঙৰ আছে সেইটো মানে এইটো এনেকৈ ভাঙি ল'ম হাণ্ড্ৰেড প্লাছ থ্ৰী আৰু হাণ্ড্ৰেড প্লাছ ছেভেন বুলি তো তেনেকৈ ভাঙি লোৱাত আমাৰ কি হ'ল এইটো এক্স প্লাছ এ ইনটো এক্স প্লাছ বি অৰ্থাৎ হাণ্ড্ৰেড প্লাছ থ্ৰী ইন্টু হাণ্ড্ৰেড প্লাছ ছেভেন আমি এইটো ফৰ্মত পাই গ'লোঁ তো সেইটো কাৰণে আমি নেক্সট ষ্টেপত আমি এতিয়া সূত্ৰটো প্ৰয়োগ কৰি দিব পাৰিম য যদি আমি এতিয়া সূত্ৰটো প্ৰয়োগ কৰোঁ তেতিয়া আমি কি পাম এক্স স্কোৱাৰ মানে হাণ্ড্ৰেড স্কোৱাৰ অ'কে ত' এইটো চব তোমালোকৰ সুবিধাৰ কাৰণে মই সূত্ৰটো ছাইডত লিখি দিছোঁ এক্স প্লাছ এ ইনটো এক্স প্লাছ বি এইটো আছিল আমাৰ সূত্ৰ তেতিয়াহ'লে আমি কি পাব পাৰোঁ এইটো আছিল এক্স স্কোৱাৰ প্লাছ এ প্লাছ বি ইন্টু এক্স প্লাছ এ বি অ'কে তো আমাৰ আছিল সূত্ৰটো এইটো তো সেইটো কাৰণে এক্সৰ জেগাত আছে হাণ্ড্ৰেড ত' সেইটো কাৰণে হাণ্ড্ৰেড স্কোৱাৰ আকৌ প্লাছ চিন প্লাছ ডি দিলোঁ প্লাছ তাৰপিছত এ প্লাছ বি অৰ্থাৎ থ্ৰী প্লাছ চেভেন ইণ্টু এক্স মানে হাণ্ড্ৰেড প্লাছ থ্ৰী ইন্টু ছেভেন অৰ্থাৎ এই ইনটু বি এইটো হৈ যাব আমাৰ ইয়াত থ্ৰী ইনটো ছেভেন ত' এইটো আমি যদি হল কৰোঁ কি পাম ওৱান জিৰ' ওৱান চাৰিটা জিৰ' প্লাছ এইটো সাত সাতে দহে টেন দহ আৰু দহৰ লগত এশ পূৰণ কৰিলে হাণ্ড্ৰেড পূৰণ কৰিলে আমি কিমান পাম ওৱান থাউজেণ্ড এহেজাৰ য'ক সাত তিনি গ'ল একৈছ একৈছ হৈ গ'ল আমাৰ তো আমি ইয়াত আনচাৰটো পাম ওৱান ওৱান জিৰ' টু ওৱান ত' আমাৰ আনচাৰটো হৈ যাব এইটো অৰ্থাৎ আমি যদি এই দুটা ডাইৰেক্ট যদি পূৰণ কৰোঁ তেতিয়া এইটো পাম আৰু আমাক ইয়াত ডাইৰেক্ট পূৰণ কৰিব পৰা নাই আমাৰ এতিয়া অভেদ ব্যৱহাৰ কৰি ক'লে ত' আমি এইটো এনেদৰে কৰিম এই অভেদটো প্ৰয়োগ কৰি অ'কে ত' ইয়াতো তোমালোকৰ কেইবাটাও আছে প্ৰশ্ন তো ইয়াত মই আৰু এটা তোমালোকক কৰি দেখুৱাই দিছোঁ তো বাকী মই স্কিপ কৰাটো নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা তো এতিয়া চাবা এইটো সমাধান বুলি লিখি ললোঁ আকৌ ই ইয়াৰ কাৰণে পাতি ললোঁ ওৱান জিৰ' ফ'ৰ ইন টু নাইণ্টি ছিক্স অ'কে এইটো পাতি ল'লোঁ ত' আমি নেক্সট ষ্টেপত কি কৰিম নেক্সট ষ্টেপত আমি এইটো এনে দুটা সংখ্য়াৰ পৰা এইটোতো আমিতো বনাব লাগিব এইটো আমি কিহত বনাম এইটো কিন্তু আমি বেলেগ এটা ফৰ্মত বনাব লাগিব সেইটো হৈ গ'ল আমি অৰ্থাৎ এক্স টাৰ্মটো বিচাৰিব লাগিব অৰ্থাৎ ইয়াত হাণ্ড্ৰেডটো আমি এক্স হিচাপে ল'ম হাণ্ড্ৰেড প্লাছ ফ'ৰ হাণ্ড্ৰেড প্লাছ ফ'ৰ কৰিলে আমি কিমান পাম ওৱান জিৰ' ফ'ৰ আৰু যদি আমি যদি কি কৰোঁ হাণ্ড্ৰেড মাইনাছ ফ'ৰ হাণ্ড্ৰেড মাইনাছ ফ'ৰ কৰোঁ তেতিয়া আমি পাম নাইণ্টি ছিক্স অ'কে তো এইটো তোমালোকৰ ক'তে কৰোঁতে আহি যাব তো এইটো ইমান বিশেষ টানো নহয় তো এইটো আমি কি ফৰ্মুলাত পাই গ'লোঁ এক্স প্লাছ এক্স প্লাছে ইণ্টু এক্স নহয় এইটো এক্স প্লাছে নহয় এ প্লাছ বি ইন্টু এ মাইনাছ বি এইটো আমাৰ ইয়াত ফৰ্মুলা খাব তো সেইটো কাৰণে কি হ'ব এ স্কোৱাৰ প্লাছ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ত' সেইটো যদি কৰোঁ আমি কি পাম হাণ্ড্ৰেড স্কোৱাৰ মাইনাছ ফ'ৰ স্কোৱাৰ হাণ্ড্ৰেডটো হৈ গ'ল এ স্কোৱাৰ মাইনাছ বি এ আছে ইয়াত ফ'ৰ ত' বি স্কোৱাৰ ত' এইটো আমি পাম ওৱান জিৰ' ওৱান জিৰ ওৱান ডাবল জিৰ' ডাবল জিৰ' ওৱান চাৰিটা জিৰ' মাইনাছ ফ'ৰ স্কোৱাৰ মানে হৈ যাব আমাৰ ছিক্সটিন ত' ছিক্সটিন যদি মাইনাছ কৰা আমি কিমান পাম ভেলিউটো পাম নাইন নাইন ফ'ৰ এইট ত' আমাৰ আনচাৰটো হ'ব এইটো অ'কে ত' এতিয়া আহিছো আমাৰ পৰৱৰ্তী প্ৰশ্নলৈ ত' তেতিয়া তিনি নম্বৰটো চাবা তিনি নম্বৰটো হৈছে উপযুক্ত অভেদ ব্যৱহাৰ কৰি উৎপাদক বিশ্লেষণ কৰা ত' ইয়াতো তোমালোকৰ তিনিটামান কুৱেশ্যন আছে ত' ইয়াত তোমালোকৰ মই দুটা দুটা কেনেদৰে কৰিবা দেখুৱাই দিম ত' বাকীটো তোমালোকে নিজে অভেদ ব্যৱহাৰ কৰি প্ৰয়োগ কৰিব পাৰিবা ত' এতিয়া চোৱা ইয়াত ৰোমান টুটো ৰোমান টুটো আছে ফ'ৰ ৱাই স্কোৱাৰ মাইনাছ ফ'ৰ ৱাই প্লাছ ৱাই প্লাছ ওৱান ত' এইটো লিখি ল'লোঁ ফ'ৰ ৱাই স্কোৱাৰ মাইনাছ ফ'ৰ ৱাই প্লাছ ওৱান বুলি আমি লিখি ল'লোঁ ত' এইটো আমাৰ কি ফৰ্মুলা পৰিব ত' এইটো যদি চাওঁ আমাৰ ফ'ৰ ৱাই স্কোৱাৰ আছে এইটো মাইনাছ টু ৱাই আছে এইটো প্লাছ ওৱান আছে ত' এইটো আমি ভাঙিব পাৰোঁ ফৰ্মুলা টু ৱাই স্কোৱাৰ টু ৱাই স্কোৱাৰ মানে কিমান পাম আমি ফ'ৰ ৱাই স্কাৰ টু ৱাই হোল স্কোৱাৰ চৰি আৰু এইটো আমি যদি কৰোঁ আমি পাম মাইনাছ আমি পাম ফ'ৰ ৱাই স্কোৱাৰ ত' মাইনাছ মাইনাছ হিচাপে থাকিলে তাৰপিছত আমি টু ইনটু টু ৱাই ইন্টু ওৱান প্লাছ ওৱান স্কোৱাৰ এইটো কৰি দিব পাৰিম তো এইটো আমাৰ কি ফৰ্মুলাৰ পৰি যাব এইটো পৰি যাব টু ৱাই চাই মাইনাছ ওৱান হোল স্কোৱাৰ অৰ্থাৎ এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মুলাটো ত' সেইটো কাৰণে আমাৰ হৈ যাব টুৱাই চাই মাইনাছ ওৱান ইন্টু টুৱাই চাই মাইনাছ ওৱান অৰ্থাৎ হোল স্কোৱাৰ আছে অৰ্থাৎ টু আই চাই মাইনাছ ওৱান টুৱাইচ ৱাই মাইনাছ ওৱান দুটা আছে ত' এইটো তোমালোকে নিজে কৰোঁতে ভাঙি দুবাৰ লিখি দিবা কাৰণ আমাক দিছে উৎপাদক বিশ্লেষণ কৰিবলৈ ত' আমি এইটো স্কুৱাৰত থ'লে নহ'ব এনেকৈ ভাঙি দুবাৰ লিখি দিব লাগিব ত' ছাত্ৰ ছাত্ৰীসকল এইটো আমি এনেদৰে কৰিম তো তোমালোকে যিমান কৰি গৈ থাকিবা গঢ়ি কৰি থাকিবা তোমালোকৰ দেখিলেই গম পাবা যে অঁ ইয়াত লাগিব এইটো অভেদ ত' এইটো ইয়াত কোনটো অভেদ লাগিব সেইটো জানিবলৈ হ'লে তোমালোকৰটো অভেদবিলাক ভালকৈ মনত ৰাখিব লাগিব তো সেইটো কাৰণে তোমালোকে এতিয়াৰ পৰাই অভেদবিলাক মনত ৰাখিবলৈ চেষ্টা কৰি দিয়া তাৰপিছত চাবা ৰোমান থ্ৰীটো চাবা এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ডিভাইডেড বা হাণ্ড্ৰেড আছে আমাৰ উৎপাদক বিশ্লেষণ উৎপাদকটো তো ৱাই স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ডিভাইডেড বাই হাণ্ড্ৰেড পাতি ল'লোঁ এক্স স্কোৱাৰ মাইনাছ ৱাই স্কোৱাৰ ডিভাইডেড বাই হাণ্ড্ৰেড ত' সেইটো আমি কি পাম এইটো আছে এইটো আমি চাব পাৰোঁ এ স্কাৰ মাইনাছ বি স্কোৱাৰ অৰ্থাৎ হাণ্ড্ৰেডটো আমি কি লিখিব পাৰোঁ টেন স্কোৱাৰ ত' এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ত' এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ থাকিলে আমি কি লিখিব পাৰোঁ এইটো আমি পাতি ল'লোঁ এ স্কোৱাৰ মানে এক্স স্কোৱাৰ মাইনাছ ৱাই ডিভাইডেড বাই টেন হ'ল স্কোৱাৰ মানে বি স্কোৱাৰ ত' সেইটো যদি থাকে আমি কি কৰোঁ এ প্লাছ বি ইন্টু এ মাইনাছ বি ত' এক্স প্লাছ ৱাই বাই টেন ইণ্টু এক্স মাইনাছ ৱাই বাই টেন অ'কে ত' গতিকে আমাৰ আনচাৰটো হ'ব এইটো ক্ষেত্ৰত এইটো এক্স প্লাছ ৱাই বাই টেন ইন্টু এক্স মাইনাছ ৱাই বাই টেন ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া আহিছোঁ ইয়াৰ পৰৱৰ্তী প্ৰশ্নলৈ ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চাবা আমাৰ কুৱেশ্যন নম্বৰ ফ'ৰ নেক্সট কুৱেশ্যন আছিল ত' উপযুক্ত অভেদ ব্যৱহাৰ কৰি উৎপাদক বিশ্লেষণ কৰা ত' তোমালোকৰ ইয়াতো প্ৰায় ছটামান কুৱেশ্যন আছে ত' ইয়াত তোমালোকক মই তিনিটা কেনেদৰে কৰিবা দেখুৱাই দিম ত' বাকীকেইটা তোমালোকে নিজে ঘৰত কৰিবলৈ চেষ্টা কৰিবা ত' ইয়াত ৰোমান ওৱানটো চাবা আমি প্ৰথমতে চাম ত' ইয়াত আছে এক্স প্লাছ টু ৱাইচ ৱাই প্লাছ ফ'ৰ জেড টু দিপাৰ মানে হোল স্কোৱাৰ বেকেট হোল স্কোৱাৰ ত' সেইটো আমি লিখি ল'লোঁ এক্স প্লাছ টু ৱাই চাই প্লাছ ৱাই জেদ ফ'ৰ জেদ হোল স্কোৱাৰ অ'কে ত' যদি আমি এইটো কোনটো ফৰ্মুলাত পেলাব পাৰিম এক্স প্লাছ ৱাই প্লাছ জেড হোল স্কোৱাৰ ত' আমাৰ এইটো ফৰ্মুলা নম্বৰ আছিল ফাইভ আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ ফৰ্মুলা নম্বৰ ফাইভ যে সেই ফৰ্মুলাটো কি আছিল তো ইয়াত তোমালোকৰ সুবিধাৰ কাৰণে ছাইডত লিখি দিছোঁ এক্স প্লাছ ৱাই প্লাছ জেড হোল স্কোৱাৰ ইজুকুৱেল টু এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ প্লাছ টুৱাইচ এক্স ৱাই প্লাছ টুৱাইচ ৱাই জেড প্লাছ টুৱাইচ জেদ এক্স প্লাছ টুৱাইচ জেড এক্স অ'কে ত' আমাৰ ফৰ্মুলাটো আছিল সেইটো ত' আমি ছেইম ফৰ্মুলাত এইটো আমি ইয়াত মানকেইটা পাতি দিওঁ ত' যদি আমি ইয়াত পাতোঁ কি হ'ব ত' এক্স স্কোৱাৰ ইয়াতো এক্স স্কোৱাৰ হ'ব প্লাছ ৱাই স্কোৱাৰ মানে হৈ যাব টু ৱাই হ'ল স্কোৱাৰ ইয়াত ৱাই জেগাত আছে টু ৱাই প্লাছ জেড স্কোৱাৰ জেগাত হ'ব ফ'ৰ জেড হ'ল স্কোৱাৰ ফ'ৰ জেড হ'ল স্কোৱাৰ প্লাছ টু টু আহি গ'ল ইন টু এক্স টু ইন টু এক্স ইণ্টু ৱাই ৱাই মানে টু ৱাই ইণ্টু টু ৱাই আকৌ আছে প্লাছ টু ইণ্টু ৱাই ৱাই মানে আছে টু ৱাই ইণ্টু কি আছে ফ'ৰ জেড মানে জেদ ফ'ৰ জেদ জেডৰ মানটো আছে ইয়াত ফ'ৰ জেদ ত' তাৰপিছত আছে প্লাছ টু ইন টু জেদ জেদ মানে আছে ফ'ৰ জেড আৰু এক্সৰ মানটো ইয়াত আছে এক্সিষ্টেপত আমি বেকেটবিলাক খুলি দিম ত' আমি কি পাম এক্স স্কোৱাৰ প্লাছ টু ৱাই স্কোৱাৰ মানে ফ'ৰ ৱাই স্কোৱাৰ ফ'ৰ ৱাই স্কোৱাৰ প্লাছ ফ'ৰ জেড স্কোৱাৰ মানে ছিক্সটিন জেড স্কোৱাৰ প্লাছ টু ৱাই চিক্স ইন টু ফ'ৰ ৱাই এইটো হৈ যাব টু ৱাই ছৰি টু ৱাই এইটো হৈ যাব ফ'ৰ এক্স ৱাই প্লাছ এইটো হৈ যাব টু ইণ্টু দুই দুগুণ চাৰি চাৰি চাৰিগুণ ছিক্সটিন ৱাই জেদ ৱাই ইন টু জেড ৱাই জেড ত' প্লাছ এইটো হৈ যাব ফ'ৰ ইন টু টু এইটো হৈ যাব এইট জেড এক্স ত' আমাৰ ইয়াৰ আনচাৰটো হ'ব এইটো কাৰণ এইবিলাক চবতে টাৰ্মবিলাক বেলেগ আছে ত' ইয়াতকে আমি সৰল কৰিবগৈ নোৱাৰোঁ ত' ইয়াৰ উৎপাদক বিশ্লেষণটো হ'ব এইটো অৰ্থাৎ এইটো যদি ফৰ্মুলাটো আমি জানো ডাইৰেক্ট ফৰ্মুলতে পুড কৰি দিলেই আমাৰ আনচাৰ আহি যাব যদি এনেকুৱা তিনিটা সংখ্যা যদি প্লাছ হৈ থাকে আৰু তাহাঁতৰ ওপৰত যদি স্কুৱাৰ থাকে অ'কে ত' তেতিয়া আমি কোনটো অভেদ লগাম অভেদ ন ফাইভ ত' ফাইভ অভেদটো আছিল এইটো ত' এতিয়া চাবা ইয়াৰ পৰৱৰ্তীটো আমি কেনেদৰে কৰিম ত' এতিয়া চাবা ৰুমান ফ'ৰ ত' ফ'ৰতো আমি একেদৰে পাতি লওঁ থ্ৰী এ মাইনাছ ছেভেন বি মাইনাছ চি হ'ল স্কোৱাৰ অ'কে ত' ইয়াত যিহেতু এইকেইটাৰ মাজত মাইনাছ হৈ আছে আমি এইকেইটা কি হ'লে সলনি কৰিব লাগিব প্লাছ হ'লে ত' সেইটো কাৰণে আমি কি কৰিম নেক্সট হ'ব থ্ৰী এ প্লাছ মাইনাছ ছেভেন বি প্লাছ মাইনাছ চি হল স্কোৱাৰ অৰ্থাৎ আমি কি কৰিম এই মাইনাছকেইটা বেকেটৰ ভিতৰত ভৰাই লওঁ তেতিয়াহ'লে প্লাছ হৈ গ'ল তেতিয়াহ'লে আমাক কৰিবলৈ সুবিধা হ'ব নহয় জানো ত' সেইটো কাৰণে আমি প্ৰথমতে কি আছিল এক্স স্কোৱাৰ অৰ্থাৎ থ্ৰী এ হোল স্কোৱাৰ ইয়াৰ ক্ষেত্ৰত তাৰপিছত মাইনাছ ছেভেন বি হোল স্কোৱাৰ মানে ৱাই স্কোৱাৰ জেগাত মাইনাছ ছেভেন বি হ'ল স্কোৱাৰ প্লাছ জেড স্কোৱাৰ জেগাত কি হ'ব মাইনাছ চি হ'ল স্কোৱাৰ ত' তাৰপিছত টু ইন টু এক্সৰ জেগাত আছে থাইছে আৰু ইয়াৰ জেগাত আছে ৱাই জেগাত আছে ছেভেন বি প্লাছ টু ইন টু আমাৰ ৱাই জেগাত আছে মাইনাছ ছেভেন বি ইন্ মাইনাছ চি এইটো হৈ যাব জেড মাইনাছ চি টু জেড তাৰপিছত আকৌ প্লাছ টু ইন্টু মাইনাছ চি ইন্াইচ এই ত' এইটো আমাৰ হৈ যাব জেড এক্স ত' এইটো আমি কৰিলে কি পাম থ্ৰী এ স্কোৱাৰ মানে হৈ যাব নাইন এ স্কোৱাৰ তাৰপিছত ইয়াত আমি চিনটো হ'ব প্লাছ তাৰপিছত মাইনাছটো ওপৰত যদি স্কোৱাৰ থাকে তেতিয়াহ'লে মাইনাছটো নাইকিয়া হৈ যায় ত' ইয়াত হ'ব চেভেন বি স্কোৱাৰ মানে ফ'ৰ্টি নাইন বি স্কোৱাৰ প্লাছ তাৰপিছত মাইনাছটো নাইকিয়া হৈ যাব তো এইটো হৈ যাব চি চি স্কোৱাৰ তাৰপিছত এইটোত এইটো চোৱা মাইনাছে প্লাছে মাইনাছ তাৰপিছত টু ইন্টু থ্ৰী ছিক্স তাৰপিছত ছিক্স ইণ্টু চেভেন ফৰ্টি টু এ বি এ ইনু বি এ বি তাৰপিছত আমাৰ কি আছে আকৌ আছে এইটো এইটো মাইনাছে মাইনাছে প্লাছ প্লাছে প্লাছে প্লাছ হৈ যাব প্লাছ হ'ব টু ইন্টু চেভেন হৈ যাব ফ'ৰ্টিন এইটো হৈ যাব বি চি তাৰপিছত আকৌ আহি যাব এইটো প্লাছে মাইনাছে মাইনাছ টু ইন্টু থ্ৰী হৈ যাব ছিক্স চি এ লিখিব পাৰে চি এ বা এ চি অ'কে ত' আমাৰ ইয়াৰ উত্তৰটো আহি যাব এইট টু ছাত্ৰ ছাত্ৰী অকল ত' এতিয়া মন কৰিবা ইয়াৰ পৰৱৰ্তী প্ৰশ্ন ত' এতিয়া চাবা ৰোমান ছিক্স ইয়াত আছে ওৱান বাই ফ'ৰ এ মাইনাছ ওৱান বাই টু বি প্লাছ ওৱান টু ডিপাৰ হোল স্কোৱাৰ অ'কে মাইনাছ ওৱান হোল স্কোৱাৰ অ'কে ত' এতিয়া চাবা আমি ইয়াৰ ক্ষেত্ৰত কি কৰিম একেদৰে আমি ইয়াত মাইনাছ আছে ইয়াৰ আগত ত' আমি এইটো প্লাছলৈ কনভাৰ্ট কৰিলোঁ অৰ্থাৎ ছেকেণ্ড পেকেট দি ল'ম ত' আগতে এবাৰ লিখি ললোঁ ফ'ৰ ওৱান বাই ফ'ৰ এ মাইনাছ ওৱান বাই টু বি প্লাছ ওৱান হোল স্কোৱাৰ ত' এইটো আমি লিখি ল'লোঁ ছেকেণ্ড পেকেট দি ওৱান বাই ফ'ৰ এ প্লাছ মাইনাছ ওৱান বাই টু বি প্লাছ ওৱান এইটো ছেকেণ্ড পেকেট হোল স্কোৱাৰ অ'কে ত' এতিয়া আমি যদি এইটো ফৰ্মুলাত পেলাই দিওঁ তেতিয়াহ'লে কি পাম এক্স স্কোৱাৰ মানে ওৱান বাই ফ'ৰ এ স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ আছিল অৰ্থাৎ ওৱান বাই টু ইণ্টু বি হ'ল স্কোৱাৰ প্লাছ জেদ স্কোৱাৰ মানে ইয়াত হ'ব ওৱান স্কোৱাৰ অ'কে ত' প্লাছ টু ইণ্টু ওৱান বাই ফ'ৰ এ তাৰমানে এক্স ইণ্টু ইয়াত ৱাই টো আছে ওৱান বাই টু বি ত' তাৰপিছত আকৌ টু ইণ্টু মাইনাছ ওৱান বাই টু বি ইন্টু ওৱান এইটো হৈ যাব আমাৰ ৱাই জেড ত' তাৰপিছত আকৌ আছিল আমাৰ জেড এক্স ত' সেইটো আমাৰ কি হ'ব প্লাছ টু ইন টু ওৱান ইণ্টু ওৱান বাই ফ'ৰ এ অ'কে ত' এইটো আমি ভাঙি দিলেও এতিয়া আমি সৰল কৰিলে কি পাম ওৱান স্ক এইটো আমি পাম ওৱান ইণ্টু ওৱান ডিভাইডেড বাই ছিক্সটিন ফ'ৰ স্কোৱাৰ মানে ছিক্সটিন ওৱান স্কোৱাৰ মানে ওৱান আৰু এ জেগাত আমি লিখিব পাৰিম এ স্কোৱাৰ তাৰপিছত আকৌ আহি যাব মাইনাছটো গুচি যাব তো এইটো হৈ যাব ওৱান বাই ফ'ৰ বি স্কোৱাৰ তাৰপিছত ওৱান স্কোৱাৰ মানে ওৱান এ তাৰপিছত আমি পাম প্লাছ তাৰপিছত দুই টু এ টু দুই এ টু দুই হৈ যাব কেঞ্চেল এইটো দুই এইটো দুই হৈ গ'ল কেনচেল তেতিয়াহ'লে আমি কি পাম এইটো মাইনাছে প্লাছে হৈ যাব এইটো মাইনাছ এইটো প্লাছ নহয় এইটো মাইনাছ হ'ব মাইনাছ এইটো আমি কি পাম ওৱান বাই ফ'ৰ এ বি ত' আকৌ এইটো মাইনাছে প্লাছে হৈ যাব মাইনাছ ইয়াৰো টু টু এইটো কেঞ্চেল গুচি যাব তো আমাৰ কি হ'ব মাইনাছ বি মাইনাছ বি আহিব ত' তাৰপিছত এইটো চাবা ইয়াতো এই টু টুৱে ইয়াক কাটিব দুবাৰ ত' এইটো হৈ যাব হাফ ত' আহি যাব প্লাছ ওৱান বাই টু এ ত ইয়াৰ উত্তৰটো হ'ব আমাৰ এই টুকে ত' ইয়াত যোনকেইটা স্কিপ কৰিলেকেইটা নিজে ট্ৰাই কৰিবা ত' এতিয়া আহিছোঁ আমাৰ নেক্সট কুৱেশ্যন ত' এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন আছিল কুৱেশ্যন নাম্বাৰ ফাইভ এইটো হৈছে উৎপাদক বিশ্লেষণ কৰা ত' ইয়াত তোমালোকৰ দুটা কুৱেশ্যন আছে তো এই মই দুটা কুৱেশ্যনে দেখুৱাই দিম তোমালোকে কেনেদৰে কৰিবা অ'কে ত' এতিয়া চাবা আৰু ছাত্ৰ ছাত্ৰীসকল মইতো অনুশীলনীখিনিতো তোমালোকক দেখুৱাই দিছোঁ কিদৰে কৰিবা ত' তোমালোকে ইয়াৰ আগৰ উদাহৰণবিলাকো অনুশীলনীটো অহাৰ আগতে যোনখিনি উদাহৰণ আছে এই উদাহৰণখিনিয়েও ঘৰত প্ৰেক্টিচ কৰিবা কাৰণ অনুশীলনীবিলাক যিমানেই ইম্পৰ্টেণ্ট উদাহৰণবিলাকক সিমানেই ইম্পৰটেণ্ট তো এতিয়া চাবা এইটো আছে ৰোমান ওৱানটো চাবা ফ'ৰ এক্স স্কোৱাৰ প্লাছ নাইন এক্স নাইন ৱাই স্কোৱাৰ প্লাছ ছিক্সটিন জেড স্কোৱাৰ প্লাছ টুৱেলভ এক্স স্কোৱা এক্স ৱাই মাইনাছ টুৱেণ্টি ফ'ৰ ৱাই জেড মাইনাছ ছিক্সটিন জেড এক্স অ'কে তো আমি এইটো এবাৰ লিখি লওঁ ফ'ৰ এক্স স্কোৱাৰ প্লাছ নাইন এক্স ৱাই ত' ছাত্ৰ ছাত্ৰীসকল এইটোতো তোমালোকেতো দেখি বুজি ধৰিব পাৰিছা যে এইটো কোনটো অভেদ এইটো আছিল আমাৰ এক্স এক্স প্লাছ ৱাই প্লাছ জেড হ'ল টু ডি পাৰ স্কোৱাৰ অ'কে তো আমাৰ আছিল এইটো অভেদ সেইটো ত' সেই অভেদটোকে আমি সেই অভেদটোৰ যোনখিনি আমি পাইছিলোঁ আগৰ কুৱেশ্যনত আমি কৰিছিলোঁ সেইটো আমাৰ উল্টাকে ইয়াত দিয়া আছে ত' সেইটো কাৰণে চাবা ইয়াত আমি কি কৰিম তো ইয়াত আমি কি কৰিম যে প্ৰথমতে আমি স্কুৱেৰকেইটা বিচাৰিম যে এইটো ফ'ৰ এক্স স্কোৱাৰ মানে এইটো হৈ যাব টু এক্স স্কোৱাৰ টু এক্স স্কোৱাৰ অ'কে ত' তাৰপিছত প্লাছ প্লাছ দি ল'লোঁ তো আৰু এটা কথা ছাত্ৰ ছাত্ৰীসকল এইটো ডাইৰেক্ট পাতি নিদিবা ফ'ৰ টুক্স স্কোৱাৰ বুলি ইয়াত মই পাতি দিলোঁ একো নাই ত' তোমালোকে প্ৰথমতে এই মাইনাছ এই মানে এই পিছৰ টাৰ্মকেইটা এই পিছৰ যোনকেইটা থাকে এক্স ৱাই ৱাই জেড জেড এক্স এই টাৰ্মকেইটা আগতে চাই ল'বা হা ত' এই টাৰ্মকেইটা চাই ত' আগতে অকণমান জাগা এৰি দিয়া ত' তাৰপিছত কৰি লোৱা প্লাছ টুইন টো বুলি কৰি লোৱা কাৰণ টুইনটো হ'বই লাগিব টুইনটো টু ইণ্টু আমাৰ ইয়াত আৰু এটা কথা ইয়াত চাবা ইয়াত আছে মাইনাছ ইয়াত আছে মাইনাছ ইয়াত আছে প্লাছ অ'কে ত' যিহেতু এইটো প্লাছ আছে প্লাছ ক'ত আছে ইয়াত এক্স আৰু এক্স ৱাই থকাত প্লাছ আছে আৰু য'ত জেদ আছে তাত মাইনাছ আছে অৰ্থাৎ কি বুজিলা যে জেদটো মাইনাছ হয় বাকীকেইটা প্লাছ গতিকে ইয়াত কি হ'ব টু ইন টু টুৱাই চিক্স ইন টু থাইছ ৱাই অ'কে ত' আগতে তোমালোকে এইকেইটা নিজে বিশ্লেষণ কৰি চাই ল'বা তাৰমানে ক'ত মাইনাছ হ'ব এতিয়া যদি তোমালোকে যদি ডাইৰেক্ট জেডত যদি ফ'ৰ ফ'ৰ জেড স্কোৱাৰ ফ'ৰ জেড হোল স্কোৱাৰ যদি পাতি দিয়ে সেইটো ভুল হ'ব কাৰণ তাততো মাইনাছ এটা আছে ন তাৰবাবে ইয়াত মাইনাছ হৈছে তো সেইটো কৰিব লাগে তো এতিয়া আমি নাইন ৱাই নাইন ৱাই স্কাৰ কি বুলি ভাঙিব পাৰিম থ্ৰী ৱাই স্কোৱাৰ প্লাছ এইটো হৈছে মাইনাছ জেদ স্কোৱাৰ অ'কে মাইনাছ জেদ স্কোৱাৰ কৰিলে আমি ছিক্সটিন জেড স্কোৱাৰ পাই যাম মাইনাছ জেড হোল স্কোৱাৰ কৰিলে আমি পাই যাম ছিক্সটিন জেড স্কোৱাৰ ত' এইটো অ'কে ত' এইটো প্লাছ টু ইন টু ৱাইত আছে থ্ৰী ৱাই ইন টু মাইনাছ ফ'ৰ জেড আকৌ প্লাছ টু ইন টু মাইনাছ ফ'ৰ জেড ইন টু এক্সত আছে আমাৰ টু টুৱাইচ এক্স অ'কে ত' যদি আমি এক্স প্লাছ ৱাই প্লাছ জেড হ'ল স্কোৱাৰ ফৰ্মত লিখি দিম সেইটো হ'লে আমাৰ কি হ'ব টুৱাইচ এক্স প্লাছ থাইচ ৱাই প্লাছ ফ'ৰ জেড হ'ব লাগিছিল কিন্তু ইয়াত মাইনাছ আছে তো আমি কি লিখিম মাইনাছ ফ'ৰ জেড হোল স্কোৱাৰ ত' এইটো হোল স্কোৱাৰ আছে তো উৎপাদক বিশ্লেষণ কৰিব দিছে গতিকে আমি এইটো দুইবাৰ লিখি দিম দুবাৰ হ'ব টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই মাইনাছ ফ'ৰ জেদ আৰু টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই মাইনাছ ফ'ৰ জেদ অ'কে ত' ইয়াৰ উত্তৰটো হ'ব এইটো ত' এতিয়া চাবা ইয়াৰ পৰৱৰ্তী প্ৰশ্ন এইটো আছে ৰুমাণ্টটো ৰুমান টুটো আছে টুৱাইচ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ এইট জেড স্কোৱাৰ মাইনাছ টু ইন টু ৰুট টু এক্স ৱাই প্লাছ ফ'ৰ ইণ্টু ৰুট টু এক্স ৱাই জেড মাইনাছ এইট এক্স জেড অ'কে সেইটো কাৰণে আমি আকৌ আগৰ দৰে পাতি ললোঁ টুৱাইচ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ এইট জেড স্কোৱাৰ মাইনাছ টু ইন টু ৰুট টু এক্স ৱাই প্লাছ ফ'ৰ ৰুট টু ৱাই জেড মাইনাছ এইট এক্স জেড অ'কে ত' এইটো ক্ষেত্ৰত আমি চাব লাগিব এইটো আমি টু টুটোক আমি কিহৰ স্কোৱাৰ বুলি বনাব পাৰিম টুটো আমি বনাব ৰুট টু স্কোৱাৰ সেইটো কাৰণে ৰুট টু আছে তো এতিয়া চাবা আগতে চাবা ইয়াত মাইনাছ ক'ত ক'ত আছে মাইনাছ ইয়াত আছে য'ত এক্স ৱাই আছে আৰু য'ত এক্স জেড আছে কিন্তু ৱাই জেডতটো নাই গতিকে মাইনাছ চিনটো ক'ত আছে মাইনাছ চিনটোতো ইয়াৰ লগত আছে ন সেইটো কাৰণে এইটো তাৰ মাইনাছ হৈছে আৰু এইটো তাৰ মাইনাছ হৈছে ইয়াত মাইনাছ নাই কাৰণে এইটো মাইনাছ হোৱা নাই তো গতিকে কি হ'ব আমাৰ কি বনাম ইয়াত মাইনাছ চিন হ'ব এক্সৰ লগত অ'কে তেতিয়া টু টুক আমি কি স্কোৱাৰ বুলি ক'ব পাৰিম ৰুট টু আৰু এক্স আছে এক্স ৰুট টু এক্স স্কোৱাৰ এইটো হ'লে আমি পাই যাম টু ৱাইচ এক্স স্কোৱাৰ অ'কে তাৰপিছত ৱাই স্কোৱাৰটো একেই ৱাই স্কোৱাৰ বুলি পাতি দিলোঁ প্লাছ এইট এইটটো কাৰোটো স্কোৱাৰ নহয় ডাইৰেক্ট এইটটো এটা পাৰফেক্ট স্কোৱাৰ নাম্বাৰ নহয় যেনেকৈ ফ'ৰটো এটা পাৰফেক্ট স্কোৱাৰ সেইটো হৈ গ'ল টু স্কোৱাৰ তাৰপিছত ছিক্সটিন এটা পাৰ্ফেক্ট স্কোৱাৰ সেইটো হৈ যাব ফ'ৰ স্কোৱাৰ তাৰপিছত টুৱেণ্টি ফাইভ এটা পাৰফেক্ট স্কোৱাৰ সেইটো হৈ যাব ফাইভ স্কোৱাৰ কিন্তু এইটটোতো পাৰফেক্ট স্কোৱাৰ নহয় ন গতিকে এইটো যদি আমি উৎপাদক বিশ্লেষণ কৰোঁ তেতিয়াহ'লে আমি পাম তিনিটা দুই থ্ৰী টু ইনটু টু ইন্টু টু ত' এতিয়া আমি সেইটো কি লিখিব পাৰিম টু ৰুট টু জেদ হোল স্কোৱাৰ অৰ্থাৎ এইটো স্ক'ৰ স্কোৱাৰ কৰি দিওঁ টু স্কোৱাৰ মানে ফ'ৰ ৰুট টু আৰু হেৰি সেইটো কেনচেল কৰি দিওঁ ফ'ৰ ইন্টু টু হৈ যাব এইট আৰু জেড স্কোৱাৰ মানে জেড স্কোৱাৰ মানে জেদ টু হৈ যাব জেদ স্কোৱাৰ অ'কে ত' তাৰপিছত আকৌ প্লাছ টু দিলোঁ টু ইণ্টু কি হ'ব এক্সত আমাৰ কি আছে মাইনাছ ৰুট টু এক্স ইন টু ৱাই ত' সেইটো যদি কৰোঁ আমি এইটো টাৰ্ম পাই যাম অ'কে ত' তাতে যদি ডাইৰেক্ট তোমালোকে পাতি থৈ নেবা আগতে চাবা যে অঁ যে এইটো বহালে এইটো ইয়াত মিলিছে নহ'লে বা এইটো বহালে এইটো ইয়াত মিলিছে ত' এইটো চাই ল'বা অ'কে আৰু কটাকটিও নকৰিবা লাগিলে তোমালোকে পেঞ্চিলেৰে প্ৰথমতে বনাই ল'ব পাৰা ছাইডত সৰু সৰুকৈ নহ'লে সৰুকৈ লিখি ল'ব পাৰা যদি পৰীক্ষাত বেছি টাইমো নাথাকে ন আমি এইবিলাক কৰিতো মানে এটাতে বেছি টাইমটো খৰচ কৰি দিব নোৱাৰোঁ তো সেইটো কাৰণে ছাইডত তোমালোকে লাগিলে সৰুকৈ লিখি ল'ব পাৰা এইটো এনেকৈ এইটো এনেকৈ এইটো এনেকৈ বুলি অ'কে আক প্লাস টু ইন্টু ওয়াই আছে ওয়াই ইন্টু এইটু আছে টু রুট টু টু রুট আছে জেড টু রুট টু প্লাস টু ইনটু এক্সত আছে মাইনাস এক্স আছে টু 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 অর্থাৎ হৈ যাব ৰুট টু ৰুট টু হৈ যাব এইটো ৰুট টু স্কোৱাৰ ৰুট টু স্কোৱাৰ মানে টু আৰু তিনিটা দুই পূৰণ কৰিলে পাম আমি এইট অ'কে এইট এইটো প্লাছে মাইনাছে মাইনাছ এইট জে একজেড হৈ যাব ত' এইটোকো আমি লিখি দিলোঁ এক্স প্লাছ ৱাই প্লাছ জেড ফৰ্মত তেতিয়া আমি কি পাম মাইনাছ টুৱাইচ এক্স প্লাছ ৱাই প্লাছ টু ৰুট টু হোল স্কোৱাৰ ত' এইটো আমি দুবাৰ লিখি দিম কাৰণ আমাৰ উৎপাদক বিশ্লেষণ কৰিব দিছে টু মাইনাছ ৰুট টু এক্স প্লাছ ৱাই প্লাছ টু ৰুট টু ইণ্টু মাইনাছ ৰুট টু এক্স প্লাছ ৱাই প্লাছ টু ৰুট টু ত' আমাৰ ইয়াৰ উত্তৰটো টু ৰুট টু চৰি আমাৰ ইয়াৰ উত্তৰটো হৈ যাব এই টু টু এইটো ৰুট টু টু ৰুট টু টু আমাৰ আনচাৰটো হৈ যাব এইটো ছাত্ৰ ছাত্ৰীসকল এতিয়া আহিছোঁ আমাৰ পৰৱৰ্তী প্ৰশ্ন টু টু ৰুটটো নহয় ইয়াত জেদ টাৰ্মটো আছে ত' টু ৰুট টু জেড ইয়াতো হৈ যাব টু ৰুট টু জেদ ত' ইয়াতো জেদ টাৰ্মটো আহিব তো টু ৰুট টু জেদ হ'ব দেই তো এইখিনি মই ভুল হৈ গৈছিল ত' আমাৰ উত্তৰটো হ'ব এইটো অ'কে ত' এতিয়া চাবা কুৱেশ্যন নাম্বাৰ ছিক্স তলৰ ঘনকেইটা বিস্তাৰিত কৰি লিখা ত' ইয়াত আমাৰ ৰুম ওৱান টু আছে টু আই চিক্স প্লাছ ওৱান কিউব ৰুমানটো আমি এতিয়া কৰিছা ইয়াতো তোমালোকৰ চাৰিটামান কুৱেশ্যন আছে তো মই ইয়াত তোমালোকক দুটা কৰি দেখুৱাই দিম বাকীকেইটা নিজে কৰিবলৈ ট্ৰাই কৰিবা তো এতিয়া চাবা টুৱাই চেক্স প্লাছ ওৱান কিউব কিউব আছে তো এইটো আমি এক্স প্লাছ ওৱান কিউবত ভাঙি দিব পাৰোঁ তো তাৰ দুটা আছিল আমি এটা এ ফৰ্মত লিখিব পাৰোঁ নহ'লে বা বি ফৰ্ম ত' তোমালোকৰ মোৰ তো ইয়াত মই এই ফৰ্মটোকে লৈছোঁ এই ফৰ্মটোৱে ইউজ কৰিম ত' টুৱাই চেক্স প্লাছ ওৱান কিউব এইটো আমাৰ আছিল ত' এইটো আমি যদি সূত্ৰত পেলাই দিওঁ কি আছিল এক্স কিউব অৰ্থাৎ টুৱাইচ এক্স কিউব তাৰপিছত প্লাছ প্লাছ আছেতো প্লাছেই হ'ব প্লাছ থাকিলে কোনো চিনৰ খেলিমেলি নহয় তাৰপিছত থ্ৰী ইণ্টু কি হ'ব থ্ৰী ইণ্টু এক্স স্কোৱাৰ মানে টুৱাইচ এক্স স্কোৱাৰ ইন টু ৱাই ৱাই মানে আছে ওৱান প্লাছ থ্ৰী ইণ্টু টুৱাইচ এক্স মানে এক্স ইণ্টু ৱাই স্কোৱাৰ মানে আছিল ওৱান স্কোৱাৰ ওৱান স্কোৱাৰ প্লাছ ওৱান কিউব মানে ৱাই কিউব তেতিয়া এইটো যদি আমি শল কৰোঁ কি পাম এইটো এইট এক্স কিউব তাৰপিছত এইটো পাম টু স্কোৱাৰ মানে ফ'ৰ ফ'ৰ ইন্টু থ্ৰী হৈ যাব টুৱেলভ এইটো হৈ যাব এক্স স্কোৱাৰ তাৰপিছত প্লাছ থ্ৰী ইণ্টু টু হৈ যাব ছিক্স ওৱান স্কোৱাৰটো মানে ওৱানে ত' থ্ৰী ইণ্টু ছিক্স এক্স প্লাছ ওৱান কিউব মানে ওৱান ত' আমাৰ উত্তৰটো হ'ব ইয়াৰ এইটো তো এইটো ডাইৰেক্ট তোমালোকে ফৰ্মুলা বঢ়াই কৰিব পাৰিবা তো এইটো আছে আমাৰ এক্স মাইনাছ ৱাই হ'ল কিউবৰ ফৰ্মুলা তো সেই ফৰ্মুলাটো চাবা সেইটো যদি আমি প্ৰয়োগ কৰোঁ কি পাম আমি ইয়াত প্ৰয়োগ কৰিলে পাম আকৌ আমি লিখি লৈছোঁ এক্স এক্স মাইনাছ টু বাই থ্ৰী ৱাই কিউব অ'কে ত' আমি সেইটো ইয়াত প্ৰয়োগ কৰিলে ফৰ্মুলাটো আমাৰ কি আছিল এইটো আছিল এক্স কিউব তাৰপিছত মাইনাছ থ্ৰী ইন টু এক্স স্কোৱাৰ ইণ্টু টু বাই থ্ৰী ৱাই প্লাছ থ্ৰী ইণ্টু এক্স ইণ্টু টু বাই থ্ৰী ৱাই স্কোৱাৰ প্লাছ টু প্লাছ ন এইখিনি চৰি এইখিনি মাইনাছ হ'ব মাইনাছ টু বাই থ্ৰী ৱাই হ'ল কিউ তো আমাৰ ফৰ্মুলাটো আছিল এইটো এই ফৰ্মুলাটোত তাৰপিছত আমি এইটো হল কৰিলোঁ এক্স কিউব মাইনাছ এইটো থ্ৰী এইটো চা এ টু থ্ৰী এ টু থ্ৰী কেঞ্চেল গুচি যাব এ টু থ্ৰী এ টু থ্ৰী হৈ গ'ল আমাৰ কেঞ্চেল ত' আমি কি পাম টু এক্স স্কোৱাৰ ৱাই এক্স স্কোৱাৰ ৱাই এইটো প্লাছ ইয়াতো চাবা ইয়াত স্কোৱেৰ আছে তো ইয়াত স্কোৱেৰ আছে কাৰণে এটা থ্ৰী এটা থ্ৰী কেঞ্চেল গুচি গ'লে ইয়াত কি বাকী থাকিব আৰু এটা থ্ৰী বাকী থাকিব কাৰণ স্কোৱেৰ মানে তাত আছে দুটা থ্ৰী ত' এটা থ্ৰী কেঞ্চেল গুচি গ'ল তেন্তে আমাৰ কি হ'ব ইয়াত আমি পাম টু বাই ফ'ৰ বাই থ্ৰী কাৰণ টু স্কোৱাৰ মানে হৈ যাব ফ'ৰ বাই থ্ৰী এক্স ৱাই ত' ইয়াৰ এটা থ্ৰী ইয়াৰ এটা ঠিক কেঞ্চেল গুচি যাব তো যোনটো থ্ৰী বাকী থাকিব সেইটো ইয়াত বহিব এক্স ৱাই মাইনাছ এইটো টু কিউব মানে হৈ যাব এইট থ্ৰী কিউব মানে টুৱেণ্টি চেভেন ৱাই কিউব ত' আমাৰ ইয়াৰ আঞ্চাৰটো হ'ব এইটো ত' ইয়াত স্কিপ কৰিলো সেইকেইটা ট্ৰাই কৰিবা ত' এতিয়া আহিছো প্ৰশ্নলৈ তাৰ কুৱেশ্যন ছেভেন এতিয়া আছে উপযুক্ত অভেদ ব্যৱহাৰ কৰি তলৰ ৰাখিৰ মান নিৰ্ণয় কৰা ত' ইয়াতো তোমালোকৰ কেইবাটাও কুৱেশ্যন আছে ইয়াত তোমালোকৰ তিনিটামান আছে নেকি কুৱেশ্যন ত' মই তোমালোকক ইয়াত দুটা কৰি দেখুৱাই দিম কেনেদৰে কৰিবা ত' বাকী যোনটো মই স্কিপ কৰিছিলোঁ মানে ৰোমান থ্ৰীটো হ'ব এইটো তোমালোকে নিজে ট্ৰাই কৰিবা ত' এতিয়া আছে নাইণ্টি নাইন কিউব লিখি ল'লোঁ নাইণ্টি নাইন কিউব অ'কে ত' এইটো আমি কিহত বনাব লাগে এক্স প্লাছ এ কিউব নহ'লে বা এক্স মাইনাছ এ কিউব অ'কে বা এক্স প্লাছ ৱাই বুলিয়ে ক'ব পাৰা এক্স মাইনাছ ৱাই বুলিয়ে ক'ব পাৰি একো নাই ত' আমি এইটো যদি আমি হাণ্ড্ৰেড মাইনাছ ওৱান কৰোঁ ওৱান কিউব হ'ল কিউব কৰোঁ তেতিয়াহ'লে আমি পাম নাইণ্টি নাইণ্টি নাইন অৰ্থাৎ হাণ্ড্ৰেড কৰিলে আমাৰ সুবিধা হয় কৰিবলৈ আমি যদি নাইণ্টি প্লাছ নাইন কিউবো কৰিব পাৰোঁ একো আপত্তি নাই কিন্তু তাত অলপ কেলকুলেশ্যনত কৰোঁতে অলপমান অসুবিধা হয় সেইটো কাৰণে তোমালোকে যিমান পাৰা হাণ্ড্ৰেডৰ পৰা প্লাছ মাইনাছ কৰিবলৈ চেষ্টা কৰিবা তেতিয়া আমি যদি এইটো ভাঙি দিওঁ এক্স কিউব তাৰপিছত মাইনাছ থ্ৰী অঁ ইয়াত আমি কাম এটা কৰিম ইয়াত আমি এইটো কৰি দিলোঁ ৱাই ইয়াত আমি কৰি দিম বি ফৰ্মটো যে আছিল এক্স কিউব মাইনাছ ৱাই কিউব মাই মাইনাছ থ্ৰী ইণ্টু এক্স ৱাই মানে হাণ্ড্ৰেড ইন্টু ওৱান আৰু বেকেটৰ ভিতৰত আছিল হাণ্ড্ৰেড মাইনাছ ওৱান অ'কে ত' সেইটো কাৰণে চাবা আমি কি কৰিম নেক্সট ষ্টেপত এইটো হৈ যাব ওৱান ফ'ৰ ফাইভ ছিক্স ওৱানৰ পিছত ছটা জিৰ' মাইনাছ ওৱান মাইনাছ ওৱান ইণ্টু থ্ৰী হাণ্ড্ৰেড ইফালে হৈ যাব ইণ্টু ইফালে নাইণ্টি নাইন নাইণ্টি নাইন হৈ গ'ল আমাৰ ইন্টু ত' এতিয়া আমি কি কি কৰিম এতিয়া থ্ৰী হাণ্ড্ৰেড ইণ্টু নাইণ্টি নাইন কৰিলে আমি ইয়াত থ্ৰী হাণ্ড্ৰেড ইণ্টু নাইণ্টি নাইন কৰিম ছটা মাইনাছ ওৱান মাইনাছ এইটো আমি কিমান পাম টু নাইন ছেভেন ডাবল জিৰ' টু নাইন ছেভেন ডাবল জিৰ' আৰু এইকেইটা যদি আমি সৰল কৰোঁ তেন্তে আমি ভেলুটো কিমান নাইন ছেভেন জিৰ' টু নাইন নাইন ত' আমাৰ ছেভেনৰ ওৱানৰ আন্সাৰটো হ'ব এইটো ত' এতিয়া চাবা নেক্সট কোৱা এইটো আছে ছেভেনৰ ওৱান ত' এতিয়া চাবা নেক্সট ৰোমান টু টো এইটো আছে ওৱান জিৰ' টু কিউবৰ আমি মান উলিয়াব লাগে ত' এইটো আমি কি কৰিম ওৱান জিৰ' টু কিউব বুলি পাতি ল'লোঁ ত' এইটো আমি কিহত হাণ্ড্ৰেড টাৰ্মটো আনিব লাগে তো আমি এইটো হাণ্ড্ৰেড প্লাছ টু অৰ্থাৎ এক্স প্লাছ ৱাই হোল কিউবত আমি ভাঙি ল'ব পাৰিম অ'কে এক্স প্লাছ ৱাই হোল কিউবত ভাঙিলে আমি কি পাম কিউব এইটো আমি ইয়াতো আমি বি ফৰ্মটো ইউজ কৰিম তেতিয়াহ'লে আমাৰ ইজি হ'ব তো আমি প্লাছ ৱাই কিউব মানে কিউব প্লাছ থ্ৰী ইণ্টু হাণ্ড্ৰেড ইণ্টু টু বেকেটৰ ভিতৰত হ'ব হাণ্ড্ৰেড প্লাছ টু অ'কে তো এইখিনি কৰিলোঁ আমি পাম ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স প্লাছ এইট প্লাছ এইটো হ'ব ছিক্স হাণ্ড্ৰেড ইণ্টু ওৱান জিৰ' টু ছিক্স হাণ্ড্ৰেড ইন্টু ওৱান জিৰ' টু হৈ গ'ল তো তেতিয়া আমি কি পাম ছিক্স হাণ্ড্ৰেড ইণ্টু ওৱান জিৰ' টু তাৰপিছত নেক্সট ষ্টেপত কৰিলোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছিক্স প্লাছ এইট প্লাছ ছিক্স হাণ্ড্ৰেড ইনটো যদি আমি ওৱান জিৰ' কৰোঁ তেতিয়াহ'লে আমি পাম ছিক্স ওৱান টু ডাবল জিৰ' ত' ছিক্স ওৱান টু ডাবল জিৰ' আমি পাই গ'লোঁ তো এইকেইটা আমি যোগ কৰিলে আমি পাম ওৱান জিৰ' ছিক্স ওৱান টু জিৰ' এইট ত' আমাৰ ইয়াৰ উত্তৰটো হ'ব এইটো তো ইয়াত মই যোনটো স্কিপ কৰিলোঁ এইটো নিজে ট্ৰাই কৰিবা ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া আহিছোঁ আমাৰ পৰৱৰ্তী প্ৰশ্নলৈ ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চাবা কুৱেশ্যন নম্বৰ এইট ইয়াত তোমালোকৰ কেইবাটাও কি কয় কুৱেশ্যন আছে তো ইয়াতো মই তোমালোকৰ দুটা কুৱেশ্যন কৰি দেখুৱাই দিম ত' বাকীকেইটা নিজে ঘট কৰিবলৈ চেষ্টা কৰিবা তো আছে তলৰ প্ৰতিটো উৎপাদক বিশ্লেষণ কৰা তো এতিয়া ৰোমান থ্ৰী টু থবা ফাৰ্ষ্টত ইয়াত আছে টুৱেণ্টি চেভেন মাইনাছ ওৱান টুৱেণ্টি ফাইভ এ কিউ মাইনাছ ওৱান থাৰ্টি ফাইভ এ প্লাছ টু টু ফাইভ এ স্কোৱাৰ যেতিয়া তোমালোকে এ টো মাইনাছ দেখি যাবা মানে এইটো এইটো আমাৰ ফৰ্মুলাটো কি হ'ব এইটো যদি আমি চাওঁ হা আমি পাতি ল'লোঁ টুৱেণ্টি চেভেন মাইনাছ ওৱান টু ফাইভ এ কিউব মাইনাছ ওৱান থ্ৰী ফাইভ এ প্লাছ টু টু ফাইভ এ স্কোৱাৰ অ'কে এইটো আমি পাতি ললোঁ তো এতিয়া কাম ডাকৰ টুৱেণ্টি চেভেনক আমি কি স্কোৱাৰলৈ কি কিউবলৈ নিব পাৰিম এইটো অকল থ্ৰী কিউব জানো এইটো থ্ৰী কিউব মানে টুৱেণ্টি চেভেন মাইনাছ মাইনাচ এ লাগে তেতিয়া ওৱান টুৱেণ্টি ফাইভক আমি কিহৰ কিউবলৈ নিব পাৰিম ফাইভ কিউব অ'কে ফাইভ এ হ'ল কিউব তাৰপিছত মাইনাছ ওৱান আকৌ এইটো আমি কি বনাব লাগে থ্ৰী এ স্কোৱাৰ বি অ'কে তো থ্ৰী ইণ্টু থ্ৰী স্কোৱাৰ ইণ্টু এ জেগাত আছে বি জেগাত আছে আমাৰ আছে আমাৰ ফাইভ এ এইটো প্লাছ চিন প্লাছ দি দিলোঁ তাৰপিছত আকৌ থ্ৰী ইণ্টু থ্ৰী ইণ্টু ফাইভ এ হোল স্কোৱাৰ অ'কে তো আমি প্ৰথমতে যদি এনেকুৱা অংক দেখুৱাওঁ আমি যদি প্ৰথমতে চাই ল'ম যে প্ৰথম দুটা টাৰ্ম নহয় কোনোবা টাৰ্ম যদি কিউব আছে এৰি আছে যদি তেতিয়াহ'লে জানিম এইটো আমাৰ কোনটো ফৰ্মুলা পৰি যাব এইটো হৈ গ'ল আমাৰ এ মানে এক্স মাইনাছ ৱাই হ'ল কিউব ফৰ্মুলাটো অ'কে তো সেইটো কাৰণে আমি যদি ইয়াত চাওঁ আমি এইটো বনালোঁ এক্স কিউ এক্স কিউব মাইনাছ ৱাই কিউব মাইনাছ থ্ৰী ইণ্টু এ স্কোৱাৰ ইন্ি ইণ্টু এক্স স্কোৱাৰ ইনটো বি প্লাছ থ্ৰী ইন টু এক্স ইণ্টু ৱাই স্কোৱাৰ এইটো আমি সূত্ৰত পেলাই দিলোঁ তো তেন্তে আমাৰ হেৰিটো কি বনিব থ্ৰী মাইনাছ ফাইভ এ হ'ল কিউব অ'কে ত' সেইটো কাৰণে এইটো হৈ যাব থ্ৰী মাইনাছ ফাইভ এ কিউব আছে কাৰণে আমি এইটো তিনিবাৰ লিখি দিম থ্ৰী মাইনাছ ফাইভ এ ইণ্টু থ্ৰী মাইনাছ ফাইভ এ ফাইভ এ এইটো ৰ'বা আকৌ লিখি দিছোঁ থ্ৰী মাইনাছ ফাইভ এ তাৰপিছত থ্ৰী মাইনাছ ফাইভ এ আৰু থ্ৰী মাইনাছ ফাইভ এ ত আনচাৰটো হ'ব আমাৰ এইটো ত' তোমালোকে এইটো কিউবটো ভাঙি এনেকৈ তিনিবাৰ লিখি দিবা আৰু এইবিলাক যিমান প্ৰেক্টিচ কৰিবা এইবিলাক অৱশ্যে প্ৰেক্টিছৰ ওপৰত কথা যিমানেই প্ৰেক্টিচ কৰিবা সিমানেই তোমালোকৰ আইডিয়া আহি গৈ থাকিব তো এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন আৰু এটা কথা ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই এই অংকটো এতিয়া কৰিছোঁ বুলি এবাৰ তোমালোকে কৰিলা নিজৰ বহীত তাৰপিছত একেবাৰে পৰীক্ষা দিনাখন গৈ পেলাই কৰিব গৈছা ত' সেইটো নহ'ব তো তোমালোকে অংকটো যিমানেই প্ৰেক্টিছ কৰিবা সিমানেই অংকত তোমালোকে ভাল হ'ব পাৰিবা সিমানেই অংকত প্ৰসৰ হ'ব পাৰিবা তাৰপিছত টুৱেণ্টি চেভেন পি কিউ ওৱান বাই টু ওৱান ছিক্স মাইনাছ নাইন বাই টু পি স্কোৱাৰ প্লাছ ওৱান বাই ফ'ৰ পি অ'কে তো আমি এইটো পাতিলোঁ তো ইয়াতো ঠিক একেদৰে আমি প্ৰথমটোতে এইটো টুৱেণ্টি চেভেন পি কিউব ত' ইয়াত কিউব আছে ত' এইটো কিবা এটা কিউব ত' থ্ৰী পি কিউব আমি প্ৰকাশ কৰিব পাৰিম টুৱেণ্টি চেভেন পি কিউবটো তাৰপিছত মাইনাছ ওৱান বাই ছিক্সটিন ত' ওৱান ছিক্স টু ওৱান বাই টু ওৱান ছিক্স চৰি ত' টু ওৱান ছিক্সক আমি কিহৰ কি কিউব টু ওৱান ছিক্স ছিক্স কিউব মানে হৈ যায় টু ওৱান ছিক্স ত' সেইটো আমি গোটেইটো ওৱান বাই ছিক্স হ'ল কিউব কৰিব পাৰিম অ'কে ত' মাইনাছ দি দিলোঁ ত' এইটো আমি কি কৰিম থ্ৰী ইন্টু এক্স স্কোৱাৰ অৰ্থাৎ থ্ৰী পি হোল স্কোৱাৰ ইন্টু ৱাই ৱাই মানটো আছে এতিয়া ওৱান বাই ছিক্স ওৱান বাই ছিক্স তাৰপিছত প্লাছ প্লাছ দিলোঁ তো থ্ৰী ইণ্টু থ্ৰী ইণ্টু কি হ'ব থ্ৰী পি ইন্টু কি ওৱান বাই ছিক্স ওৱান বাই ছিক্স কি হোল স্কোৱাৰ অ'কে হোল স্কোৱাৰ কৰি দিলোঁ তো আমি এতিয়া মানটো কি পাই যাম এইটো পাম আমি মানে থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স আমাৰ এইটো হৈ যাব উত্তৰটো ত' এইটো আমি তিনিবাৰ লিখি দিম থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স তাৰপিছত থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স ত' থ্ৰী পি মাইনাছ ওৱান বাই ছিক্স ত' এইটো আমাৰ তিনিবাৰ উত্তৰটো হৈ যাব তো ছাত্ৰ ছাত্ৰীসকল এনেদৰে আমি কুৱেশ্যন নাম্বাৰ এইটৰ আনচাৰকেইটা আনচাৰৰ চলিউচনকেইটা কৰিব পাৰিম ত' যোনকেইটা স্কিপ কৰি লৈ এইকেইটা নিজে ট্ৰাই কৰিবা অ'কে ত' এতিয়া হয় আমাৰ পৰৱৰ্তী প্ৰশ্ন ত' এতিয়া চাবা ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নাম্বাৰ নাইন অ'কে ত' কুৱেশ্যন নাম্বাৰ নাইনটো আমাৰ কি কি আছে ইয়াতো তোমালোকৰ দু দুটা আছে ত' এই অভেদটো যোনটো মই আগতে আলোচনা কৰিছিলোঁ অভেদ ন আৰু অভেদ দহ তো এই অভেদ দুটাই আমাৰ কুৱেশ্যন নাম্বাৰ নাইনত অনুশীলনী দিয়া আছে আৰু সেইকেইটা সত্যাপন কৰিবলৈ দিছে তো সেই অভেদ দুটা আমি সত্যাপন কৰিব লাগে অৰ্থাৎ ৰাইট লেফ্ট হেণ্ড চাইডৰ পৰা ৰাইট হেণ্ড চাইড নহ'লে বা ৰাইট হেণ্ড চাইডৰ পৰা লেফ্ট হেণ্ড চাইডটো উলিয়াই দিব লাগে তো ইয়াত আমি কাম কৰোঁ আমাৰ সহজ হ'বৰ কাৰণে এইটো ছাইড লওঁ এইটো ছাইডৰ পৰা এইটো চাইড উলিয়াম তো আমি প্ৰথমতে পাতিলোঁ আৰ এইচ এছ আৰ ইছ এছ লেফ্ট হেণ্ড চাইট অ'কে লেফ্ট হেণ্ড চাইডত কি আছে এক্স মাইনাছ ৱাই তাৰপিছত এইটো আছে এক্স স্কোৱাৰ প্লাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ এইটো হৈ গ'ল আমাৰ লেফ্ট হেণ্ড চাইড তো এতিয়া আমি কি কৰিম যে এক্সেৰে গোটেইটোক পূৰণ এই গোটেইকেইটা তাৰপিছত মাইনাছ ৱাইৰে এই গোটেইকেইটা পূৰণ এক্সেৰ যদি পূৰণ কৰা আমি পাম এক্স কিউব প্লাছ ইয়াৰে এই এক্স ইণ্টু প্লাছ এক্স ৱাইক পূৰণ কৰিলে পাম এক্স স্কোৱাৰ ৱাই তাৰপিছত এক্স ইন টু প্লাছ ৱাই স্কোৱাৰক পূৰণ কৰিলে পাম এক্স ৱাই স্কোৱাৰ তাৰপিছত আকৌ মাইনাছ ৱাইৰে ইন্টু কৰিম মাইনাছ মাইনাছ ৱাৰে ইনটো কৰিলে গোটেইকেইটা মাইনাছ হৈ যাব মাইনাছ মাইনাছ ৱাই ইনটো এক্স স্কোৱাৰ আমি কিমান পাম এক্স স্কোৱাৰ ৱাই বুলি আমি লিখিছোঁ মাইনাছ এক্স স্কোৱাৰ আকৌ মাইনাছ ৱাই ইনটো প্লাছ এক্স ৱাই যদি কৰোঁ আমি পাম মাইনাছ এক্স ৱাই স্কোৱাৰ আকৌ আমি যদি মাইনাছ ৱাই ইণ্টু প্লাছ ৱাই স্কোৱাৰ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম মাইনাছ ৱাই কিউব অ'কে ত' আমি এইটো পাই গ'লোঁ তো এতিয়া যদি চাওঁ আমি ইয়াৰ পৰা চাইছোঁ প্লাছ এক্স স্কোৱাৰ ৱাই মাইনাছ এক্স স্কোৱাৰ ৱাই ত' এইটো হৈ গ'ল আমাৰ কেনচেল আকৌ প্লাছ এক্স ৱাই স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ স্কোৱাৰ এইটো হৈ যাব কেঞ্চেল ত' আমাৰ কি বাকী থাকিল এফালে থাকিল এক্স কিউব আৰু লাষ্টত কিবা থাকিল মাইনাছ ৱাই কিউব ত' এইটো চা আমাৰ এইটো ওলাই গ'ল অ'কে তো তোমালোকে এনেদৰে ওৱান নম্বৰটো ট্ৰাই কৰিবা সেইটো আছে এক্স কিউ প্লাছ ৱাই কিউৰ পৰা যোনটো অভেদটো সেইটো সত্যাপন অ'কে ত' এইটো আমি লিখি দিলোঁ এল এইচ এছ এটাকৈ লিখিলোঁ এটাকৈ সত্যাপন কৰা হ'ল অ'কে ত' এতিয়া আহিছোঁ আমাৰ নেক্সট কুৱেশ্যন ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চাবা কুৱেশ্যন নাম্বাৰ টেন তো আমাৰ কুৱেশ্যন নাম্বাৰ টেনটো আছে উৎপাদক বিশ্লেষণ কৰা ইয়াতো তোমালোকৰ কি কয় দুটা কুৱেশ্যন দিয়া আছে তো ইয়াৰ ৰোমান ওৱানটো মই কৰি দেখুৱাই দিছোঁ বাকীটো তোমালোকে নিজে ট্ৰাই কৰিবা ত' ইয়াত আছে চোৱা আমাৰ টুৱেণ্টি চেভেন ৱাই কিউব প্লাছ ওৱান টুৱেণ্টি ফাইভ জেড কিউব ত' এইকেইটা তোমালোকৰ আমি যে ইতিমধ্যে আলোচনা কৰিলোঁ কি মানে কুৱেশ্যন নাম্বাৰ নাইনটো সেই নাইনত যোন দুটা অভেদ দিয়া আছে বা কুৱেশ্যন দিয়া আছে সেই কুৱেশ্যন দুটাৰ ওপৰত ভিত্তি কৰি আমি ইয়াৰ আনচাৰটো কৰিম ত' আমি সেইটো কাৰণে পাতি লৈছোঁ টুৱেণ্টি চেভেন ৱাই কিউব প্লাছ ওৱান টুৱেণ্টি ফাইভ জেড কিউব আমি পাতি ললোঁ ত' টুৱেণ্টি চেভেন ৱাই কিউবটো আমি বনাব লাগিব এক্স কিউবলৈ হয়নে এক্স কিউব প্লাছ ৱাই কিউব ফৰ্মত আনিব লাগিব তো এইটো আমি থ্ৰী ৱাই হোল কিউব ফৰ্মত আনিব পাৰিম থ্ৰী ৱাই হোল কিউব ত' তাৰপিছত আমি প্লাছ চিনটো দিলোঁ আৰু ওৱান টুৱেণ্টি ফাইভটো কাৰ কিউব ফাইভ এইটো জেড হ'ল কিউব এইটো আহি গ'ল নে এক্স কিউ প্লাছ ৱাই কিউব ফৰ্মত তো এতিয়া আমি পাতি দিওঁ এক্স কিউ প্লাছ ৱাই কিউব আমাৰ সূত্ৰটো আছিল এক্স প্লাছ ৱাই অৰ্থাৎ থ্ৰী ৱাই প্লাছ ফাইভ এক্স ইণ্টু ইণ্টু আমাৰ আছিল এক্স স্কোৱাৰ অৰ্থাৎ থ্ৰী ৱাই স্কোৱাৰ মাইনাছ থ্ৰী ৱাই ইণ্টু ফাইভ জেড অৰ্থাৎ মাইনাছ এক্স ৱাই তাৰপিছত প্লাছ ৱাই স্কোৱাৰ মানে ইয়াত হ'ব ফাইভ জেড হ'ল স্কোৱাৰ ত' এইটো আমি নেক্সট টেপত কি কৰিম থাইছ ৱাই প্লাছ ফাইভ জেড বেকেট ইন্টু আমি এইটো ছেকেণ্ড সৰু বন্ধনি কৰি দিম এইটো থ্ৰী স্কোৱাৰ মানে নাইন ৱাই স্কোৱাৰ মাইনাছ এইটো ফাই তিনি পাঁচ গুণ ফিফটিন ৱাই জেদ আৰু এইটো হৈ যাব টুৱেণ্টি ফাইভ জেড স্কোৱাৰ অ'কে ত' আমাৰ আনচাৰটো হৈ যাব এইটো আৰু ছাত্ৰ ছাত্ৰীসকল আমি যেনেকৈ অনুশীল আমি যেনেকৈ কুৱেশ্যন নাম্বাৰ নাইনত সৰল কৰিছিলোঁ তেনেকৈ যদি আমি ইয়াতো সৰল কৰি দিওঁ তেতিয়াহ'লে আমি এইটো মান পাই যাম ত' এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া আছে কুৱেশ্যন নাম্বাৰ ইলেভেন ত' এইটো আছে আমাৰ কুৱেশ্যনটো চোৱা টুৱেণ্টি চেভেন এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউ মাইনাছ নাইন এক্স ৱাই জেডৰ উৎপাদক বিশ্লেষণ কৰা ত' ছাত্ৰ ছাত্ৰীসকল এইটোত আমাৰ কোনটো খাটিব ইয়াত এক্স কিউব ৱাই কিউব জেদ কিউব মাইনাছ এক্স ৱাই জেদ আছে হয়নে ত' ইয়াত আমাৰ খাটিব অভেদ নংটো আমাৰ কিমান আছিল এইট এইট অভেদ নংটো আমিতো ইতিমধ্যে শিকিলোঁ ইতিমধ্যে আলোচনা কৰিছিলোঁ তো সেই অভেদটো আমি ইয়াত প্ৰয়োগ কৰিম ত' সেইটো কাৰণে আমি লিখি ল'লোঁ টুৱেণ্টি চেভেন এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ নাইন এক্স ৱাই জেদ বুলি লিখি লওঁ তো এইটো আমি এক্স কিউব এইটো এক্স কিউব বনাই লওঁ অৰ্থাৎ থ্ৰী এক্স হ'ল কিউব হ'ব ইয়াত প্লাছ ৱাই কিউব আছেই প্লাছ জেড কিউবটো বনিয়ে আছেই মাইনাছ থ্ৰী এক্স ৱাই জেদ মাইনাছ থ্ৰী ইণ্টু এক্স হ'ব থাইচ এক্স ইণ্টু ৱাই ইন টু জেদ হৈ গ'ল আমাৰ এইটো ফৰ্মটো তো এতিয়া আমি এইটো ইফালৰ উত্তৰটো পাতি দিম এইটো অভেদ সূত্ৰটো কি আছিল এক্স প্লাছ ৱাই প্লাছ জেদ অৰ্থাৎ থাইচ এক্স প্লাছ ৱাই প্লাছ জেড ইণ্টু ইন্টু আছিল আমাৰ এইটো ছেকেণ্ড বেকেট দি লৈছোঁ কাৰণ হোলটো কাৰণ হোল স্কোৱাৰ আছিল এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেদ তাৰপিছত মাইনাছ জেড ইনটো এক্স ত' আমাৰ ফৰ্মুলাটো আছিল এইটো ত' সেই ফৰ্মুলাটো যদি সেই মতে যদি আমি পুড কৰি দিওঁ কি পাম ফৰ্মুলাটো কৰিলোঁ তাৰপিছত এতিয়া আমি এইখিনি চিম্প্লিফাই কৰি দিওঁ তেতিয়াহ'লে থাইচ এক্স প্লাছ ৱাই প্লাছ জেড এইটো আমি হৈ গ'ল এইটো সৰু সৰু বন্ধলি কৰিলোঁ থ্ৰী স্কোৱাৰ মানে নাইন এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ থাইচ এক্স স্কোৱাৰ থে থাইচ এক্স ৱাই তাৰপিছত মাইনাছ ৱাই জেড মাইনাছ থাইচ জেড এক্স ত' আমাৰ আঞ্চাৰটো হৈ যাব এইটো ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চাবা কুৱেশ্যন নম্বৰ টুৱেল্ভ ত' আমি টুৱেলভ কুৱেশ্যনটোত মই সত্যাপন কৰিব দিছে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থাই এক্স ৱাই জেড ইজকুৱেল টু হাফ ইন টু এক্স প্লাছ ৱাই প্লাছ জেদ ইন্টু এক্স মাইনাছ ৱাই স্কোৱাৰ প্লাছ ৱাই মাইনাছ জেড স্কোৱাৰ প্লাছ জেড মাইনাছ এক্স স্কোৱাৰ আমাক এইটো সত্যাপন কৰিবলৈ দিছে তো এইটো আমি এইটো চাইডৰ পৰা এইটো চাইডত কৰিব পাৰোঁ এইটোৰ পৰা এইটো কৰিব পাৰোঁ একো নাই ত' আমি ইয়াত এল এই চেডটোৱে পৰাই কৰিম ত' আমাৰ লেফ্ট হেণ্ড চাইডত কি আছে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ ঠাইছ ৱাই এক্স জেদ এইটো আমি পাতি ললোঁ তো এতিয়া আমি ইয়াৰ সূত্ৰটোতো জানো যে এক্স কিউ প্লাছ ৱাই কিউবাছ জেড কিউব মাইনাছ ঠাইছ এক্স ৱাই জেডৰ সূত্ৰটো কি আছিল এক্স প্লাছ ৱাই প্লাছ জেড ইজ ইকুৱেলটো কি আছিল এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স তো আমাৰ আছিল মানটোৱেইটো তথাপি নেক্সট ষ্টেপত কি কৰিম ইয়াত হাফ এটা লগাই দিম হাফেৰে ইণ্টু কৰি দিম তো হাফেৰে ইন্টু কৰি দিয়াৰ লগে লগে আমি কি হ'ব যে এক্স প্লাছ ৱাই প্লাছ জেড হাফ এটা ইন্টু কৰি দিলে আমি দুইৰে এই গোটেইটোক পূৰণ কৰিম অৰ্থাৎ এইটো হ'ব এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ টু ইনটো প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স অ'কে ত' আমি দুইৰে ইণ্টু কৰিলোঁ অৰ্থাৎ হাফৰটো হা এইটোতো এইটোতো কেঞ্চেল হৈ যাব কেঞ্চেল হৈ যাব তো এইটো দিয়া নিদিয়ে একেটাই কথা হ'ব ত' সেইটো কাৰণে হাফ ইণ্টু এক্স প্লাছ ৱাই প্লাছ জেড থাকিল তাৰপিছত দুইৰে ইয়াত চবকে ইণ্টু কৰিলোঁ এইটো কি হৈ যাব টুৱাইচ এক্স স্কোৱাৰ প্লাছ টুৱাইচ ৱাই স্কোৱাৰ প্লাছ টুৱাইচ জেড স্কোৱাৰ মাইনাছ টুৱাইচ এক্স ৱাই মাইনাছ টুৱাইচ ৱাই জেড মাইনাছ টুৱাইচ জেড এক্স ত' আমি পাই গ'লো এইটো হয়নে ত' তাৰপিছত আমি নেক্সট ষ্টেপত কি কৰিম এইটো আমি পাতি ললো আকৌ হাফ এক্স প্লাছ ৱাই প্লাছ জেদ জেদ তাৰপিছত আমি এতিয়া কি কৰিম এইযোৰ এইটো মাইনাছ টুৱাই চিক্স ৱাই মাইনাছ টুৱাই ৱাই জেদ মাইনাছ টুৱাইচ জেড এক্স ত' আমি ল'ম এতিয়া মাইনাছ টুৱাই চিক্স ৱাই ত' এইটো আমি এ মাইনাছ বি হোল স্কোৱাৰ ফৰ্মুলাত আনিবলৈ চেষ্টা কৰিম তো মাইনাছ টুৱাইচ এক্স ৱাই আছে ত' ইয়াত এক্স স্কোৱাৰ এটা ল'ম আৰু ৱাই স্কোৱাৰ এটা ল'ম তো আমি বেকেট বনাম এক্স স্কোৱাৰ মাইনাছ টুৱাইচ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ এইটো এটা বন্ধনীৰ ভিতৰত আমি আনি দিলোঁ ত' নেক্সট আকৌ প্লাছ দিলোঁ আকৌ আমি এতিয়া চাম মাইনাছ টুৱাইচ ৱাই জেটৰ কাৰণে তো ইয়াত আমি ৱাই স্কোৱাৰ ল'ব লাগিব জেড স্কোৱাৰ ত' সেইটো কাৰণে ল'ম আমি ৱাই স্কোৱাৰ মাইনাছ টুৱাইচ ৱাই জেদ প্লাছ জেড স্কোৱাৰ অ'কে ত' তাৰপিছত আকৌ প্লাছ চিন্ধিলোঁ এতিয়া মাইনাছ টুৱাইচ জেড এক্সৰ কাৰণে ত' মাইনাছ টুৱাইচ জেড এক্সৰ কাৰণে আমি ল'ব লাগিব জেড আৰু এক্স ত' জেডটো ল'ম আমি জেড স্কোৱাৰ মাইনাছ টুৱাইচ জেড এক্স প্লাছ এক্স স্কোৱাৰ তেতিয়া যদি আমি ইয়াত চোৱা এক্স কেইটা আছে ওৱান টু ৱাই ওৱান টু আৰু জেড ওৱান টু এইটো টুৱাইচ এক্স স্কোৱাৰ টুৱাইচ প্লাছ টুৱাইচ ৱাই জেড প্লাছ টুৱাইচ জেড এক্স তো ইয়াৰ পৰা আমি এনেদৰে বনাম আমি কোনটো চাই বনাম এই টাৰ্মকেইটা চাই যোনকেইটা আছে এই টাৰ্মকেইটা চাই আমি এনেদৰে বেকেটৰ ভিতৰত আনিম তো অনাৰ লগে লগে আমাৰ কি হৈ গ'ল খেলটো হাফ ইণ্টু এক্স প্লাছ ৱাই প্লাছ জেড ইণ্টু আমি প্ৰথমটো কি বুলি লিখিব পাৰোঁ এক্স স্কোৱাৰ মাইনাছ টুৱাইচ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ ত' এইটো লিখিব পাৰিম আমি এক্স মাইনাছ ৱাই হোল স্কোৱাৰ ত' প্লাছ এইটো লিখিব পাৰিম আমি ৱাই মাইনাছ জেড হোল স্কোৱাৰ ঠিক একেদৰে তৃতীয়টো আমি লিখিব পাৰিম জেড মাইনাছ এক্স স্কোৱাৰ ত' আমাক এইটো প্ৰমাণ কৰিবলৈ দিছিলে ত' আমি প্ৰমাণ কৰিম এইটো এনেদৰে ত' শেষত এইটো আমি পাই কৰোঁ আৰ এইচ এছ ত লিখি দিম তেকে সত্যাপন কৰা হ'ল তো এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন দেচক কুৱেশ্যন নং থাৰ্টি থাৰ্টিন ত' ইয়াত আছে যদি এক্স প্লাছ ৱাই প্লাছ জেদ ইজোকেল জিৰ' তেন্তে দেখুওৱা যে এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইজোকেল ঠাইচ এক্স ৱাই জেড ত' এইটো কৰিবৰ কাৰণে আমি প্ৰথমতে লিখি ল'ম দিয়া আছে দিয়া আছে ইজোকেল আমাক কি দিয়া আছে এক্স প্লাছ ৱাই প্লাছ জেড ইজোকেল টু জিৰ' আমাৰ এইটো গিভেন বা দিয়া আছে তো এতিয়া বুলি আমি আমিতো সূত্ৰটোতো জানো সূত্ৰটো আমাৰ কি আছিল এক্স কিউব প্লাছ ৱাই কিউব আমি এইখিনি এইখিনি সূত্ৰটো বনাব পাৰিম এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব মাইনাছ থাইচ এক্স ৱাই জেদ এই যুগত আমি এই সূত্ৰটো ইউজ কৰিম এইটো থ্ৰী থ্ৰী এক্স ৱাই জেদ এইটোৰ পৰা আমি সূত্ৰটো ইউজ কৰিম এক্স প্লাছ ৱাই প্লাছ জেদ ইন্টু এক্স স্কোর প্লাস ওয়াই স্কোয়ার প্লাস জেড স্কোর মাইনাস এক্স ওয়াই মাইনাস ওয়াই জেড মাইনাস জেড এক্স তো আমার সূত্রটা আসলে তো তো এটা এইটোর ক্ষেত্রে আমার এইটার মান কি দিয়ে আছে জিরো তো আমি জিরো বহাই দিলো ইফালে পাতি ঠিক একদরে জেড কিউব মাইনাস থাইস এক্স ওয়াই জেড তো জিরো ইন্টু এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ প্লাছ জেড স্কোৱাৰ মাইনাছ এক্স ৱাই মাইনাছ ৱাই জেড মাইনাছ জেড এক্স তো আমি ইফালে জিৰ' বঢ়াই দিলোঁ মানটো তো এতিয়া জিৰ' বঢ়াই দিয়াৰ লগে লগে জিৰ' লগত কিবা পূৰণ কৰিলে কি হয় জিৰ' হৈ যায় গতিকে নেক্সট ষ্টেপত বা সুপক্ষৰ গোটেই মানখিনি হৈ যাব জিৰ' ত' ঠাইচ এক্স ৱাই জেড ইজিকেল টু জিৰ' জিৰ'টো ইয়াৰ লগত পূৰণেই যাব তো গোটেইকে জিৰ' ত' সেইটো কাৰণে আমি কি পাম এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ত' ইফালেতো মাইনাছ হৈছে ইফালে লৈ যাম মাই প্লাছ থাইচ এক্স ৱাই জেদ তো আমাকতো এইটোৱে দেখুৱাব দিছিল তো আমি আমি দেখুৱাইলোঁ তো আমি লিখি দিব পাৰিম দেখুওৱা হ'ল তো এটি আছে বা নেক্সট কুৱেশ্যন ত' ছাত্ৰ ছাত্ৰীসকল এটি আছে বা কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন এইটো ঘনফল প্ৰকৃতাৰ্থত নিৰ্ণয় নকৰাকৈ তলৰ প্ৰতিটো মান নিৰ্ণয় কৰা অ'কে ত' আমি এইটো ডাইৰেক্ট কিউ টুৱেল্ভ কিউ প্লাছ ছেভেন কিউব তেনেকৈ নকৰাকৈ আমি সূত্ৰ প্ৰয়োগ কৰি কৰিব পাৰিম তো সেই সূত্ৰটোক কি হ'ব যে প্ৰথমতে আমি লিখি ল'ম ধৰা হ'ল ধৰা হ'ল তো ইয়াত তোমালোকৰ দুটা কুৱেশ্যন দিয়া আছে তো ইয়াত মই তোমালোকক এটা কুৱেশ্যন কৰি দেখুৱাই দিম তো বাকীটো তোমালোকে নিজে কৰিবলৈ চেষ্টা কৰিবা ত' ইয়াত ধৰা হ'ল ধৰা হ'ল আমাৰ ধৰা হ'ল প্ৰথমটো ধৰিম এক্স ধৰা হ'ল এক্স ইজকুৱেল টু মাইনাছ টুৱেল্ভ তাৰপিছত ৱাই ইজুকেল টু ছেভেন মাজৰ টাইমটো তাৰপিছত জেড ইজুকেল টু ফাইভ একেবাৰে শেষৰ টাইমটো অ'কে ত' ইয়াত কিউব আছে কিউবটো ধৰিব দৰকাৰ নাই আমি কেৱল সংখ্যাটো ধৰিম অ'কে তাৰ ওপৰত কি পাৱাৰ আছে সেইটো বাদ দিয়া তো মাইনাছ টুৱেলভ এক্স ইজুকেল টু তাৰপিছত ৱাই ইজেল টু চেভেন আৰু জেড ইজুকেল টু ফাইভ ত' গতিকে আমি নেক্সট ষ্টেপত এই গোটেইকেইটা প্লাছ কৰিম এক্স প্লাছ ৱাই প্লাছ জেড ইজ ইকুৱেল টু কি হ'ব মাইনাছ টুৱেলভ প্লাছ ছেভেন প্লাছ ফাইভ অ'কে তো এইটো যদি আমি কৰোঁ এইটো পাই যাওঁ মাইনাছ ফাইভ প্লাছ ফাইভ ত' মাইনাছ ফাইভ প্লাছ ফাইভ কেনচেল হৈ যাব জিৰ' ত' আমি পাই গ'লোঁ জিৰ' ত' জিৰ' পাই যোৱাৰ লগে লগে আমাৰ কি চৰ্তটো হ'ব ইতিমধ্যে আমি আগৰ কুৱেশ্যনৰ ছ'লভ কৰিলোঁ সেইটো আছিল এক্স কিউব প্লাছ ৱাই কিউব প্লাছ জেড কিউব ইজোকেল কিউব ইজোকেলটো কি হৈ যায় থাইছ এক্স ৱাই জেড তো এইটো আমি আগৰ কুৱেশ্যনে ছ'লভ কৰিছিলোঁ কাৰণ ইয়াতো এক্স ৱাইজত জিৰ' পালোঁ তো তেনেকৈ ইফালে বঢ়াই দিলোঁ তো এইটো আমি পাই গ'লোঁ এইটো থাইছ এক্স ৱাইজত তো এতিয়া আমি মানকেইটা বঢ়াই দিম তো এটাকৈ লিখিম মাইনাছ টুৱেল্ভ ৱাই কিউব প্লাছ ছেভেন কিউব প্লাছ ফাইভ কিউব ইজ ইকুৱেল টু আমি কি পাম থাইচ এক্সৰ জেগাত আছে মাইনাছ টুৱেলভ চেভেন ৱাই ৱাই জেগাত আছে ছেভেন আৰু জেডৰ জেগাত ফাইভ ত' এইটো যদি আমি সৰল কৰোঁ আমি পাম এইটো এইটো পাম থাৰ্টি ছিক্স ইণ্টু হৈ যাব থাৰ্টি ফাইভ ত' আমি পাই যাম মাইনাছ ওৱান টু ছিক্স জিৰ' ত' আমাৰ আনচাৰটো হৈ যাব এইটো ত' ছাৰ আমি এইটো কিমান সহজতে এইটো কৰিব পাৰিলোঁ সূত্ৰটো প্ৰয়োগ কৰি তো এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন ইয়াৰ স্কিপ কৰাটো তোমালোকে নিজে ট্ৰাই কৰিবা ত' এতিয়া ছাৰ ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যন নাম্বাৰ ফিফটিন তো এইটো হৈছে তলত দিয়া তলত কালি দিয়া আয়তবিলাকৰ দিশ আৰু প্ৰশ্নৰ বাবে সাম্ভাব্য ৰাখিবোৰ উলিওৱা ত' ছাত্ৰ ছাত্ৰীসকল ইয়াতো তোমালোকৰ দু দুটা কুৱেশ্যন আছে ত' ইয়াত মই তোমালোকৰ এটা কুৱেশ্যন অৰ্থাৎ ৰোমানৱানটো কৰি দেখুৱাই দিম ত' ৰোমানটো তোমালোকে নিজে ঘৰত চেষ্টা কৰিবা ত' ইয়াত আমাৰ এই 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 কালিটোৰ পৰা আমি দিশ আৰু প্ৰশ্ন উলিয়াব লাগে অৰ্থাৎ এই কালিটো আমাৰ এটা সূত্ৰত পৰি আছে এটা বহুপথ অঁ এইটো আমি সমাধান কৰি মানে তাৰ মান দুটা উলিয়াব লাগে অ'কে ত' এইটো যদি আমি কৰোঁ প্ৰথমতে পাতি ল'লোঁ ফিফটিন ৱাইচ এ স্কোৱাৰ মাইনাছ থাৰ্টি ফাইভ এ প্লাছ টুৱেলভ অ'কে আমি এইটো পাতিলোঁ আৰু ছাত্ৰ ছাত্ৰীসকল এইটো অংকৰ ক্ষেত্ৰত মানে কি কয় আমি আমাৰ যি ইতিমধ্যে সূত্ৰকাল যে আলোচনা কৰিলোঁ এইবিলাক কোনো খাপ নাখায় তোমালোকেতো চাব পাৰা তো সেইটো কাৰণে আমি ইয়াত কোনটো সহায় লওঁ মধ্য পদ বিভাজন অ'কে ত' মধ্যপথ বিভাজনৰ বিষয়ে আমি আগৰ এটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ ইয়াত মধ্যপথ বিভাজন আমি কি কৰিছিলোঁ প্ৰথমটো পাতি লওঁ একেদৰে থাৰ্টি ফাইভ এ স্কোৱাৰ মাইনাছ মধ্যপথ যোনটো মাজৰ পথ মাজৰ পথটো বিভাজন কৰোঁ ছেপাৰেট কৰি দিওঁ ত' সেইটো কৰিবলৈ হ'লে আমি কি কৰিছিলোঁ এ স্কোৱাৰ সহ অৰ্থাৎ টুৱেণ্টি ফাইভ ইন টু টুৱেলভ লাষ্টত যোনটো মানে এক্স টাৰ্মটো নেথাকে য'ত সেই দুটা পূৰণ ইয়াৰ আগত কি চিন থাকে কি চিন নাথাকে সেইটো বাদ দিয়াৰ আগত প্লাছ থাকে মাইনাছ থাকে চিন চাব দৰকাৰ নাই কেৱল সংখ্যাটো দি পূৰণ কৰা অ'কে ত' টুৱেণ্টি ফাইভ ইন্টু টুৱেল্ভ হৈ যাব আমাৰ থ্ৰী হাণ্ড্ৰেড থ্ৰী হাণ্ড্ৰেড আমি পাইছোঁ তাৰপিছত আমি কি কৰিছিলোঁ এই যোনটো আমি পাওঁ এইটোৰ আমি উৎপাদক বিশ্লেষণ কৰোঁ তো উৎপাদক বিশ্লেষণ যদি থ্ৰী হাণ্ড্ৰেডৰ কৰোঁ আমি তেতিয়াহ'লে কি পাম থ্ৰী ইন্টু হাণ্ড্ৰেড তাৰপিছত টু ইনটু ফিফটি আকৌ টু ইণ্টু টুৱেণ্টি ফাইভ আকৌ এইটো আমি ভাবিম ফাইভ ইনটো ফাইভ অ'কে ত' আমি ভাঙিলোঁ এইটো ত' এতিয়া আমি কি কৰিম ইয়াৰ পৰা আমি চাম যে এই সংখ্যাকেইটাৰ পৰা আমি মানে পে পেয়াৰ বনাম এই সংখ্যাকেইটাৰ পৰা কোনটো মানে পেয়াৰ বনালে আমি প্লাছ মাইনাছ কৰি তাৰ পৰা মানে থাৰ্টি ফাইভটো পাব পাৰোঁ ত' আমি এতিয়া চাওঁ আমি এতিয়া যদি কাম এটা কৰোঁ যে ফিফটি অ'কে এতিয়া আমি যদি এই তিনিটা অৰ্থাৎ টু ইণ্টু ফাইভ ইণ্টু টু ইনটু ফাইভ ইণ্টু ফাইভ নহ'ব আমি যদি ইয়াত কাম এটা কৰোঁ এইটো দুটা দুই আৰু এটা পাঁচ আৰু তিনি আৰু পাঁচ ত' দুটা দুই আৰু এটা পাঁচ মানে টু ইণ্টু টু ফ'ৰ ফ'ৰ ইন্টু ফাইভ হৈ যাব ফৰ্টি ফাইভ ফ'ৰ ইন্টু ফাইভ হ'ব আমাৰ টুৱেণ্টি চৰি টুৱেণ্টি হ'ব তো আৰু থ্ৰী ইন টু ফাইভ হৈ যাব ফিফটিন প্লাছ ফিফটিন যদি আমি এইটো কৰোঁ আমি থাৰ্টি ফাইভেই পাম এ প্লাছ টুৱেলভ তো আমি পাই গ'লোঁ এইটো অ'কে ত' আমি নেক্সট ষ্টেপত তেতিয়াহ'লে কি পাম নেক্সট ষ্টেপত আমি এইটো পাতি ল'লোঁ এইটো একেদৰে এনেকৈ পাতি ল'লোঁ অ'কে তো ইয়াত আৰু বিতংকৈ আলোচনা নকৰোঁ আগৰ ভিডিঅ'টো তোমালোকে চাই ল'ব পাৰা তাত ধুনীয়াকৈ আলোচনা কৰা হৈছিল অ'কে তো আমি এইটো ছিষ্টেমত কৰোঁ এইটো তোমালোকক কৰিলোঁ থুলমূলক তেতিয়া আমি কি কৰিলোঁ নেক্সট ষ্টেপত কৰিম টুৱেণ্টি ফাইভ স্কোৱাৰ এইটো বেকেটটো খুলি দিম ত' আগত মাইনাছ আছে তো চিনকিটা সলনি হ'ব টুৱেণ্টি এ তাৰপিছত ইয়াত প্লাছ প্লাছ এ মাইনাছে মাইনাছ ফিফটিন এ প্লাছ টুৱেল্ভ অ'কে ত' আমি এতিয়া চাৰিটা পাই গ'লোঁ তো আমি প্ৰথম দুটা আৰু শেষৰ দুটা কমন ল'ম তো কমন যদি আমি পেয়াৰ বনাই কমন ল'ম তো আমি যদি প্ৰথমটোৰ পৰা কি কমন ল'ব পাৰিম ফাইভ এ যদি ফাইভ এ কমন লওঁ তেতিয়াহ'লে আমি কি পাম ফাইভ এ মাইনাছ ফ'ৰ অৰ্থাৎ ফাইভ এ ইনটু ফাইভ এ হৈ যায় টুৱেণ্টি ফাইভ এ স্কোৱাৰ তাৰপিছত মাইনাছ চিন মাইনাছে থাকিব তাৰপিছত ফাইভ এ ইনটু ফ'ৰ আমি কি পাম টুৱেণ্টি এ অ'কে ত' এতিয়া আছে আমাৰ নেক্সট এ দুটাৰ পৰা ত' ইয়াৰ আগত মাইনাছ আছে ত' আমি মাইনাছ ল'ম মাইনাছ ল'লোঁ তাৰপিছত আমি কি কৰিম যে এই দুটাৰ পৰা কি কমল ল'ব পাৰোঁ আটাইতকৈ ডাঙৰ সেইটো গ'ল থ্ৰী অ'কে ত' থ্ৰী কমল ল'লোঁ তো তিনিৰ লগত কি পূৰণ কৰিলে আমি ফিফটিন পাব পাৰোঁ ফাইভ আৰু এ আছে তো ফাইভ এ অৰ্থাৎ মাইনাছ থ্ৰী ইণ্টু ফাইভ এ আমি কৰিলে পাম মাইনাছ ফিফটিনে আকৌ আমি ইয়াত প্লাছ চিন আছে তো আমি ইয়াত বহাম মাইনাছ চিন কাৰণ আগফালে মাইনাছ মাইনাছে মাইনাছে হৈ যাব প্লাছ অ'কে ত' মাইনাছ থ্ৰীৰ লগত কি পূৰণ কৰিলে আমি টুৱেলভ পাম সেইটো হ'ব ফ'ৰ অৰ্থাৎ মাইনাছ ফ'ৰ ইন্টু মাইনাছ থ্ৰী কৰিলে আমি পাম প্লাছ টুৱেলভ অৰ্থাৎ আমি যদি এনেকৈ কৰোঁ তেতিয়াহ'লে আমি বেকেটৰ ভিতৰত যদি ভেলুকেইটা একে পাওঁ তেতিয়াহ'লে জানিবা যে তোমালোকৰ এই মধ্যপ্ৰদ বিভাজনটো অ'কে অৰ্থাৎ ৰাইট হৈছে তো তাৰপিছত আমি কি কৰোঁ এই দুটাৰ পৰা এটা আনি লিখি দিওঁ অৰ্থাৎ ফাইভ এ মাইনাছ ফ'ৰ এবাৰ লিখি দিওঁ কমন দুটাৰ পৰা তাৰপিছত ফাইভ এ মাইনাছ থ্ৰী অৰ্থাৎ যোনটো যোনটো তাত পূৰণ হৈছে ফাইভ এ আৰু এইটো পূৰণ হৈছে মাইনাছ থ্ৰী ত' এইটো হৈ গ'ল তো এতিয়া আমি কি আমি ইয়াত দুটা এটা আমি পাৰি গ'লোঁ তো এতিয়া চাম যে ইয়াত আমাৰ কোনটো আটাইতকৈ ডাঙৰ ত' এতিয়া হ'ব আমি লিখি দিম সম্ভৱপৰ দিশ অৰ্থাৎ দিশটো কি হ'ব পাৰে সম্ভৱপৰ দিশ ইজ ইকুৱেল টু কি হ'ব ইয়াত চোৱা এই দুটাৰ ভিতৰত কোনটো ডাঙৰ এই দুটাৰ ভিতৰত এতিয়া ভাবিছে চাগে ফাইভ এ মাইনাছ ফ'ৰ ডাঙৰ কিন্তু সেইটো নহয় কাৰণ যিমানেই মাইনাছত যায় সংখ্যাটো সিমানেই সৰু হৈ যায় গতিকে ইয়াত ডাঙৰ হ'ব ফাইভ এ মাইনাছ থ্ৰী অ'কে এতিয়া যদি তোমালোকক যদি সোধে যে মাইনাছ টুৱেণ্টি থ্ৰী ডাঙৰ নে মাইনাছ ওৱান ডাঙৰ তো তেতিয়া ক'ব লাগিব মাইনাছ ওৱান ডাঙৰ কাৰণ মানে সংখ্যাটো যিমানে পিছলৈ গৈ থাকে নিগেটিভ হোৱাৰ যিমানে ডাঙৰ হৈ গৈ থাকে সিমানেই সংখ্যাবিলাক সৰু হৈ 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 গৈ থাকে অ'কে ত' ইয়াৰ আৰু প্ৰশ্ন হৈ যাব যোনটো আমাৰ ইটো আছিল এইটো প্ৰশ্ন হৈ যাব ফাইভ এ মাইনাছ ফ'ৰ ত' আমাৰ আনচাৰটো হৈ যাব এইটো অ'কে ছাত্ৰ ছাত্ৰীসকল এতিয়া ইয়াৰ নেক্সটটো তোমালোকে নিজে ট্ৰাই কৰিবা ত' এতিয়া চাবা আমাৰ নেক্সট কুৱেশ্যন ত' ছাত্ৰ ছাত্ৰীসকল এতিয়া চোৱা আমাৰ কুৱেশ্যন নম্বৰ ছিক্সটিন অৰ্থাৎ অনুশীলনী একেবাৰে শেষৰটো কুৱেশ্যন আৰু ইয়াতো তোমালোকৰ দুটা কুৱেশ্যন আছে ত' ইয়াতো মই তোমালোকৰ এটা কুৱেশ্যন কৰি দেখুৱাই দিম বাকীটো নিজে কৰিবলৈ চেষ্টা কৰিবা তো এতিয়া চাবা ইয়াত তোমালোকৰ আছে ছিক্সটিন আছে তলত তলত আয়তন দিয়া ঘনকৰ মাত্ৰা তিনিটাৰ বাবে সাম্ভাব্য ৰাখিকেইটা কি কি হ'ব ত' এইটো মাত্ৰা নিৰ্ণয় কৰিবলৈ আগৰ ফিফটিনৰ দৰে আমি এইটো সমাধান কৰিব লাগিব তো এতিয়া আমি সমাধান কৰোঁ এইটো পাতি ল'লোঁ টুৱেল্ভ কে ৱাই স্কোৱাৰ প্লাছ এইট কে ৱাই মাইনাছ টুৱেণ্টি কে বুলি আমি এইটো পাতি ললোঁ অ'কে তাৰপিছত আমি কি কৰিম যে আমি এইটো ডাইৰেক্ট কৰি দিব পাৰোঁ কিন্তু আমি দেখোঁ দিওঁ ইয়াত টুৱেল্ভ কে টুৱেলভ কে মানে এইট কে টুৱেণ্টি কে ত' ইয়াৰ পৰাতো আমিটো কিবা এটা কমন ল'ব পাৰিম কি কমন ল'ব পাৰিম আমি যদি চাওঁ ফ'ৰ কে কমন লওঁ অ'কে ফ'ৰ কে কমন লোৱাৰ ভিতৰত কি যাব থ্ৰী ৱাই স্কোৱাৰ প্লাছ টু ৱাই মাইনাছ ফাইভ অ'কে ত' আমি এইটো ক্লাই ল'লোঁ যে আমাৰ কৰিবলৈ যাতে সহজ হয় ত' ফ'ৰ কে এটা মাত্ৰা আমাৰ ওলাই গ'ল ইতিমধ্যে এটা মাত্ৰা ওলাই গ'ল বাকী মাত্ৰাটো আমি এইটো সমাধান কৰিলেই হৈ যাব ত' এতিয়া এইটো সমাধান কৰিবলৈ আমি আগৰবিলাকৰ দৰে কি কৰিম মধ্যপট বিভাজন প্লাছটো পাতি দিলোঁ কিন্তু কি কৰোঁ থ্ৰী ইণ্টু ফাইভ একেবাৰে প্ৰথম ৱাই স্কোৱাৰটো এক আৰু শেষৰটো এইটো থ্ৰী ইণ্টু ফাইভ আমি কৰিলে পাম ফিফটিন আৰু ফিফটিনক আমি ভাঙিব পাৰিম থ্ৰী ইণ্টু ফাইভ আৰু ফাইভৰ পৰা যদি থ্ৰী মাইনাছ কৰি দিওঁ কিমান থাকিব টু গতিকে আমাৰ হেৰিটো হ'ব ফাইভ মাইনাছ থ্ৰী ইন টু টু মাইনাছ ফাইভ অ'কে ত' আমি এনেকৈ মানে মধ্যভোগ বিভাজন কৰোঁ যাতে এই দুটাৰ বিয়োগ ফল আমি এইটো পাওঁ আৰু এই দুটাৰ পূৰণ ফল এই দুটাৰ পূৰণ ফলৰ সমান হয় অ'কে ত' ফ'ৰ কে পাতি ল'লোঁ তাৰপিছত আমাৰ এইটো হৈ যাব ব্ৰেকেট খুলিলোঁ ৱাই থ্ৰী ৱাই স্কোৱাৰ প্লাছ ফাইভ ৱাই তাৰপিছত মাইনাছ থ্ৰী ৱাই মাইনাছ ফাইভ ত' আমি এইটো পাতিলোঁ তাৰপিছত আমি কৰিম ফ'ৰ কে ফ'ৰ কেটো আছিল ফ'ৰ কেটো থাকি যাব তাৰপিছত তাৰপিছত আমি কমন ল'ম ভিতৰত প্ৰথম দুটাৰ পৰা আমি কি কমন ল'ব পাৰিম ৱাই ৱাই যদি কমন লওঁ আমি পাম থ্ৰী ৱাই প্লাছ ফাইভ ওকে তাৰপিছত আমি মাইনাছ দিলোঁ এই দুটাৰ পৰা আমি কি কমন ল'ব পাৰিম ওৱান ত' ওৱান যদি কমন লওঁ বেককেটোৰ ভিতৰত চিনকেইটা সলনি হ'ব তো থ্ৰী ৱাই এইটো মাইনাছ মাই এইটো ইয়াত হ'ব প্লাছ ফাইভ অ'কে ত' মাইনাছ ওৱান প্লাছ ফাইভ আমি কৰিলে পাম মাইনাছ ফাইভ অ'কে ত' এতিয়া চাবা ফ'ৰ কে ইনটো আমি এতিয়া মধ্যবাদ যে বিভাজন কৰিলোঁ এইটো এইটো টাৰ্মকেইটা আমাৰ একেই ওলাইছে অৰ্থাৎ আমাৰ কৰাটো শুদ্ধ হৈছে তো সেইটো কাৰণে আমি এইটো এবাৰ লিখি দিম থ্ৰী ৱাই প্লাছ ফাইভ আৰু ফ'ৰ ৱাই মাইনাছ অৰ্থাৎ যোনটো পূৰণ হৈ আছে সেইটো বেক এটা লিখি দিম ত' গতিকে আমাৰ এটাকৈ লিখি দিম ঘনকৰ সম্ভাব্য মাত্ৰা তিনিটা হ'ল বুলি এটা হ'ব ফ'ৰ কে নেক্সটটো হ'ব থ্ৰী ৱাই প্লাছ ওৱান কমা দিদি লিখি দিম তাৰপিছত একেবাৰে নেক্সটটো হ'ব ৱাই মাইনাছ ওৱান ত' আমাৰ ছিক্সটিনৰ আঞ্চাৰটো হ'ব এইটো ত' স্কিপ কৰাটো তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা ত' ছাত্ৰ ছাত্ৰীসকল এয়াই আছিল তোমালোকৰ অনুশীলনী ওৱান পইণ্ট ফাইভৰ মানে সকলো প্ৰশ্নৰ উত্তৰৰ সমাধানৰ সম্পৰ্কে তো আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পাৰা আৰু যদি ভিডিঅ'টো ভাল পালা লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নেপাৰিবা ত' ছাত্ৰ ছাত্ৰীসকল লগ পাম তোমালোকৰ লগত আমাৰ নেক্সট ভিডিঅ'ত